প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক ইলেকশ্যন ডিউটিত লাভ হোৱাকৈ কিছুমান কথা জনাবলৈ চেষ্টা কৰিম। আপোনালোকে যদি ইলেকশ্যন ডিউটিত পৰিছে, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, ফ'ৰ্থ পুলিং বা প্ৰিচাইডিং অফিচাৰে নহওক কিয়, সকলো যেতিয়া একলগ হৈ এটা টীম হিচাপে কাম কৰিব, তেতিয়া এই কথাটো সকলোৰ বাবে জনাটো খুবেই দৰকাৰ। সেই উদ্দেশ্যে ভিডিঅ'টো মই বনাইছোঁ। আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোক উপকৃত হ'ব। মোৰ এই ভিডিঅ'টিৰ উদ্দেশ্যটি হৈছে বা ইয়াৰ বিষয়টো হ'ল যে যদি ভোটিং চলি থাকোঁতে বা পুলিং ষ্টেচনত বা ইলেকশ্যন দিনাখন যদি কিবা স্পেচিয়েল চাৰ্কামষ্টেঞ্চ হয় বা মানে বিশেষ পৰিস্থিতি হয়, তেনে সেই বিশেষ পৰিস্থিতিৰ লগত আমি কেনেকৈ মোকাবিলা কৰিব পাৰোঁ বা সেই সমস্যাটো কেনেকৈ সমাধান কৰিব পাৰিম, তাৰ বিষয়ে মই কিছু কথা ক'ম আৰু বিভিন্ন পৰিস্থিতিৰ কথা ক'ম আৰু সেই পৰিস্থিতিৰ সাপেক্ষে কেনেকৈ সেই সমস্যাক সমাধান কৰিব পাৰোঁ তাৰ বিষয়ে মই এইবোৰ কথাবোৰ জনাবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'ত ব্যৱহৃত এই যিটো কিতাপ বা এই যিটো লেখনি, এই লেখনিটো লৈছোঁ মই ছেকেণ্ড এডিশ্যন অফ প্ৰিচাইডিং অফিচাৰ ডায়েৰী, প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক, PO হেণ্ডবুক। প্ৰথমটো হৈছে এনে এটা বিশেষ পৰিস্থিতি হ'ব পাৰে, ৰং প্ৰিণ্ট অন VVPAT পেপাৰ শ্লিপ। তো কেতিয়াবা কি হয়, কেতিয়াবা এইটো খুব কম হয়, কিন্তু যদি এনে পৰিস্থিতি হয় যে VVPATৰ পেপাৰ শ্লিপে ৰং প্ৰিণ্ট দেখুৱাইছে, বোলে ভোট দিছিল এলে, ভোট গ'ল বিলে, ভোট দিছিল ডিলে, ভোট গ'ল ইলে, ভোট দিছে ডিলে, ভোট হৈছে ডিলে, সেইটো নাই হোৱা, তেনেকুৱা যদি পৰিস্থিতি হয় তাক কয় ৰং প্ৰিণ্ট অন VVPAT পেপাৰ শ্লিপ। খুব কম হয়, ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট, খুব কম হয় আৰু এইটো এটা স্পেচিয়েল চাৰ্কামষ্টেঞ্চ হয়। তেতিয়া যদি তেনে পৰিস্থিতি হয় আৰু তেতিয়া কি কৰিব, আৰু সেই বিষয়টো আপোনাক ইলেক্টৰ বা ভোটাৰজনেহে ক'ব যে মই ভোট দিছিলোঁ এক্সত, ভোট গ'ল ৱাইত। ভোটাৰ মে কমপ্লেইন এবাউট ৰং প্ৰিণ্ট অন VVPAT পেপাৰ শ্লিপ এগেইনষ্ট দ্য বাটন প্ৰেছ অন বিউ। তো বিউত বোলে টিপিলে নটাত, গ'ল বোলে এক্সত, ৱাইত, বি চিত, তেনেকুৱা হ'ব পাৰে, খুব কম আৰু। গতিকে তাক ক'ব ৰং প্ৰিণ্ট অন VVPAT পেপাৰ শ্লিপ। কিছুমান ইলেক্টৰে হয়তো ফটককৈ ধ্যান নিদিয়াত বা তেওঁ হয়তো চকু প্ৰব্লেম হ'ব পাৰে বা তেওঁ অন্যমনস্ক হৈ থাকিব পাৰে, তেতিয়াও কিন্তু সেইটো তেওঁ ভুলতে কিবা দেখি যাব পাৰে বিভিন্ন কাৰণত। তেতিয়াও কিন্তু আপুনি তেওঁক ভালকৈ বুজাব যে যদি আপুনি টেষ্ট ভোট কৰিব বিচাৰিছে, টেষ্ট যদি কৰিব বিচাৰিছে VVPAT পেপাৰ শ্লিপৰ বিষয়ে, তেতিয়াহ'লে কিন্তু আপুনি সাৱধান হওক, কাৰণ ইয়াৰ কিছুমান নিয়ম আছে, হয়তো কাৰাদণ্ড হ'ব পাৰে আৰু হ'বই কাৰাদণ্ড, আৰু লগত ফাইন, পইচাও জৰিমনাও বিহিব লাগিব। সেইটো কিন্তু আপুনি ক'ব, ফৰ্ম ফিল আপো কৰিব লাগিব। তাৰপিছত সকলো পুলিং পাৰ্টি যিবোৰ পুলিং অফিচাৰ আছে আৰু পুলিং এজেণ্ট আছে, সকলোক লৈ তাত গৈ ভোটটো দিয়াব লাগিব। আৰু তেতিয়াও যদি ছেম বস্তু ওলায়, তেতিয়া লগালগ ইলেকশ্যন বন্ধ কৰিব লাগিব, SO আৰু ছেক্টৰ অফিচাৰ আৰু ৰিটাৰ্ণিং অফিচাৰক জনায়। কিন্তু তাৰ আগত আমি কিছুমান কথা জানিব লাগে, যেনে Rule 49MA provides for response in such cases। আৰু যদি তেনেকুৱা পৰিস্থিতি এটা ক্ৰিয়েট হয়, তেতিয়াহ'লে Rule 49MA বুলি এটা দফা আছে, পিপলছ ৰিপ্ৰেজেণ্টেটিভ এক্ট বোলা এটা নিয়মত, তাৰ মতে সেইটো চলিউশ্যন হ'ব। গেট ৰিটেন ডিক্লেৰেশ্যন চাইন বাই ইলেক্টৰ। আৰু যিজন ভোটাৰে সেইটো কথা কৈছে যে ভুলকৈ প্ৰিণ্ট কৰিছে, তেতিয়া সেই ভোটাৰজনৰ পৰা আপুনি লিখিত এটা ডিক্লেৰেশ্যন ল'ব লাগিব, চাইন কৰা যে হয় মই পাইছোঁ বুলি। প্ৰিচাইডিং অফিচাৰ টু মেক ছেকেণ্ড এণ্ট্ৰি ৰিলেটেড টু ডেট ইলেক্টৰ ইন ফৰ্ম 17A। ফৰ্ম 17Aত প্ৰিচাইডিং অফিচাৰে ছেকেণ্ড এণ্ট্ৰি এটা কৰিব লাগিব। পাৰ্মিট ইলেক্টৰ টু ৰেকৰ্ড টেষ্ট ভোট ইন প্ৰেজেঞ্চ অফ প্ৰিচাইডিং অফিচাৰ এণ্ড পলিং এজেণ্টছ এণ্ড অবজাৰ্ভ পেপাৰ শ্লিপ। তাৰপিছত আপুনি বহুত কথা তেওঁক জনালে যে যদি আপুনি এই কামটো কৰে, তেতিয়াহ'লে এনে পৰিস্থিতি ক্ৰিয়েট হ'ব। যদি আপুনি ভুল হয়, লগালগ আপোনাক কিন্তু জেললৈ প্ৰেৰণ বা পুলিচৰ কিবালৈ প্ৰেৰণ কৰা হ'ব আপোনাক, আৰু আপোনাৰ ফাইন হ'ব, আপোনাৰ জেল হ'ব। সেই কথা আপুনি জনাব লাগে একৰ্ডিং টু ৰুল দেই। সেই ৰুলটো লাগিলে প্ৰিচাইডিং অফিচাৰ ডায়েৰীৰ পৰা আপুনি এইটো পঢ়ি শুনাব পাৰে তেওঁক, সেইটোৱে কৰিব যদি তেনেকুৱা পৰিস্থিতি হয়।
আৰু তাৰ পিছত আৰু তেওঁ তথাপি যদি তেওঁ নেমানে তেওঁ কৈছে নাই নহয় মই কোৱাটোৱে হয় তেতিয়াহ'লে তেওঁক টেষ্ট ভোট দিয়াবলৈ আৰু ৰেডি কৰক আৰু পেপাৰ শ্লিপটো চাওক যদি তেওঁ কোৱাটোৱে হয় তেতিয়াহ'লে তেওঁ জিকিলে আৰু ইলেকশ্যন বন্ধ হৈ যাব ইফ এলিগেশ্যন ফাউণ্ড থ্ৰু ষ্টপ পলিং এণ্ড ইনফৰ্ম আৰু ইফ এলিগেশ্যন ইজ ফল্ছ আৰু যদি ভুল হ'ল দেন মেনশ্যন ইন ফৰ্ম 17A তেতিয়া আপুনি সেই কথাটো ফৰ্ম 17A মেনশ্যন কৰিব লাগিব চিৰিয়েল নম্বৰ লিখিব লাগিব আৰু নেম অফ কেণ্ডিডেট লিখিব লাগিব ফৰ হোম চাৰ্চ টেষ্ট ভোট হেজ বিন ৰেকৰ্ডেড যাৰ নামত সেইটো কৰা হৈছে অবটেইন ছিগনেচাৰ থাম ইম্প্ৰেশ্যন অফ ইলেক্টৰ অন ৰিমাৰ্ক থাম ইম্প্ৰেশ্যন আৰু ছিগনেচাৰ ল'ব লাগিব ৰিমাৰ্কছত লিখিব লাগিব Make entries of such test vote in part 1 of form 17C. Form 17C যিটো ফৰ্ম আছে তাৰ part 1ত ইয়াৰ বিষয়ে আপুনি মেনশ্যন কৰিব লাগিব এয়া হৈছে ৰং প্ৰিণ্ট অন পেপাৰ VVPAT পেপাৰ শ্লিপ বা টেষ্ট ভোট ঠিক আছে একদম ক্লিয়াৰ হৈ গ'ল নেক্সট পৰিস্থিতি হৈছে ডিফেক্টিভ EVM VVPAT এয়া এই পৰিস্থিতি কিন্তু হ'ব পাৰে আৰু এইটো হ'বইতো ক'ব নোৱাৰোঁ কিন্তু হোৱাৰ চান্স বহুত বেছি বোলে EVM বেয়া হৈ গ'ল VVPAT বেয়া হৈ গ'ল EVM বুলি ক'লে আমি গম পাওঁ সেই তিনিটা বস্তু আৰু CU BU VVPAT may become defective and require corrective step আৰু ইয়াৰ বাবে কি ঠিক কৰিব লাগে মই সেইটো কৈ দিছোঁ যদি if CU/BU and VVPAT does not work properly replace whole set of CU BU and VVPAT আৰু যদি CU বেয়া হৈ গ'ল বোলে তেতিয়াও গোটেই সেটটোৱে বদলাব লাগিব CU BU VVPAT বদলাব লাগিব যদি BU বেয়া হৈ গ'ল তেতিয়াও CU BU VVPAT গোটেইকেইটা বদলাব লাগিব কিন্তু যদি অকল VVPAT বদলিছে তেতিয়াহ'লে অকল যদি অকল VVPAT বেয়া হৈছে তেতিয়া অকল VVPAT বদলালে হ'ব কণ্ডাক্ট মক পল আৰু তাৰ পিছত VVPAT বদলালে মক পল কৰিব নালাগে কিন্তু যদি CU আৰু BU এই দুটা বদলোৱা হ'ল বা ইয়াৰে ভিতৰত এটা বদলাইছে বা গোটেই সেটটোৱে বদলাব লাগে এইটো বদলালে এটা বেয়া হ'লে তেতিয়া প্ৰত্যেক কেণ্ডিডেটৰ বাবে ইনক্লুডিং নটা এটা ভোট দিব লাগিবই লাগিব আৰু মক পলৰ কাৰণে যি নিয়ম আছে সেইবোৰ নিয়ম আপুনি মানিব লাগিব এইটো 2 নম্বৰ 3 নম্বৰ পৰিস্থিতি হৈছে ভোটাৰ ফ্ৰম ASD লিষ্ট তো কেতিয়াবা এনেকুৱা হ'ব পাৰে এবচেণ্টি শিফটেড আৰু ডেড যিটো ভোটাৰ লিষ্ট থাকে তাত থকা ইলেক্টৰ বা ভোটাৰ আপোনাৰ ভোট কেন্দ্ৰত পোলিং ষ্টেচনত ভোট দিব আহিল তেনে পৰিস্থিতি নোহোৱা নহয় কিছুমান হৈ যায় য'ত হয়তো তেওঁৰ নামটো ভুলকৈ কাটিলে ডিলিটেডো হৈ গ'ল ভুলকৈ শিফটেড হৈ গ'ল বা ভুলকৈ ডেড হৈ গ'ল তেনেকুৱা হ'ব পাৰে তেতিয়া কি কৰিব absentee shifted and dead voter list is prepared by ERO/RO from field information আৰু ASD লিষ্টটো RO ৰিটাৰ্নিং অফিচাৰ বা ERO ফিল্ড ভিজিট কৰি সেই কামটো কৰে বুলি কৈছে আৰু তেতিয়া কি আপুনি যদি এই পৰিস্থিতি আহে তেতিয়া কি কৰিব তেতিয়া ভোটাৰ টু প্ৰডিউচ এপিক তেতিয়া ভোটাৰ জনে ইলেক্ট্ৰনিক ফটো আইডেণ্টিটি কাৰ্ড বা যিটো আমাৰ ভোটাৰ কাৰ্ড য'ত আমাৰ ফটো থাকে আমাৰ নাম থাকে আৰু অন্যান্য ইনফৰমেশ্যন থাকে ইলেকশ্যন কমিশ্যনে দিয়ে তাক কয় এপিক সেই এপিকটো তেওঁ দেখাব পাৰিব লাগিব অৰ পাৰ্মিটেড ফটো ডকুমেণ্ট এণ্ড প্ৰিচাইডিং অফিচাৰ টু ভেৰিফাই পাৰ্চনেলি আৰু সেইটো প্ৰিচাইডিং অফিচাৰজনে তেওঁৰ ফটো পাৰ্মিটেড অন্যান্য ফটো ডকুমেণ্টটো চাব লাগিব ভেৰিফাই কৰিব লাগিব যে তেওঁ কোৱা কথাটো হয়নে নহয় Next, thumb impression in addition to signature to be obtained in register of voters from 17A. তাৰ পিছত কৈছে থাম ইম্প্ৰেছনৰ বাহিৰে আপুনি কিন্তু ছিগনেচাৰো ল'ব লাগিব ক'ত ৰেজিষ্টাৰ অফ ভোটাৰ ফৰ্ম 17A এইজন ব্যক্তিৰ যিজন ব্যক্তিয়ে কৈছে যে মোৰ নামটো নাই সেই নাইটোতো পুলিং অফিচাৰবোৰে ক'ব যাক ক'ব তেওঁ Next, presiding officer shall maintain a record and give a certificate at the end of poll about electors allowed from ASD list. আৰু যদি চালিজাৰি চোৱাৰ পিছত এইটো কথা ক্লিয়াৰ হ'ল যে আচলতে আছে এইটো ৰংলি তেনে হ'ল তেতিয়াহ'লে প্ৰিচাইডিং অফিচাৰজনে তেওঁক পুলিং ভোট দিবলৈ দিব আৰু লাষ্টত তেওঁৰ ASD লিষ্টৰ বিষয়ে চাৰ্টিফিকেট এটা দি আপুনি সেইটো লিখিব লাগিব ফৰ্মত তাৰপিছত তেওঁ আৰু আপুনি ভোট দিয়ক বুলি ক'ব পাৰিব নেক্সট হৈছে ভোটাৰ উইথ আনঅফিচিয়েল আইডেণ্টিটি শ্লিপ এনে পৰিস্থিতি হয় যে ভোটাৰজন আহিছে ইলেক্টৰজন আহিছে কিন্তু তেওঁৰ তাত আইডেণ্টিটি শ্লিপটো হৈছে আনঅফিচিয়েল নহয়
contesting candidate or agent may give unofficial slip to any voter. হয়তো contesting candidate যিয়ে সেই এলেকাত ইলেকশ্যন খেলিছে সেই ব্যক্তিজনে বা ইলেকশ্যন এজেণ্ট তেওঁ কোনো এজন ব্যক্তিক বা যিকোনো ব্যক্তিক আনঅফিচিয়েল আইডেণ্টিটি স্লিপ দিব পাৰে তেতিয়া কি কৰিব ইফ আনঅফিচিয়েল আইডেণ্টিটি স্লিপ কণ্টেইনছ নেম অফ কণ্টেষ্টিং কেণ্ডিডেট অৰ স্লেছ অৰ পাৰ্টি এণ্ড স্লেছ অৰ চিম্বল কমা দেন ইনষ্ট্ৰাক্ট কনচাৰ্ণ পলিং এজেণ্ট টু এণ্ড ছাচ ভায়লেশ্যন আৰু যদি তেনে পৰিস্থিতি আহে বা হয় তেতিয়াহ'লে আপুনি সেই কামটো আৰু পুনৰ যাতে নঘটে বা সেই কামটো যাতে বন্ধ কৰে তাৰ বাবে আপুনি কিন্তু সেই পোলিং এজেণ্টসকলক জনাব লাগিব সেইটো কনচাৰ্ণ পাৰ্টিৰ মানে যাতে তেওঁ কোনো কাৰণতে পাৰ্টিৰ তাত চিম্বল নিদিয়ে পাৰ্টিৰ নাম নিদিয়ে কেণ্ডিডেটৰ নাম নিদিয়ে সেই কাম যাতে তেওঁ নকৰে তাক কোৱা হ'ব আনঅফিচিয়েল আইডেণ্টিটি স্লিপ নেক্সট ইন কেছ অফ ইলিটাৰেট ভোটাৰ দ্য ফাৰ্ষ্ট পোলিং অফিচাৰ শুড ৰিড আউট চিৰিয়েল নম্বৰ অফ ইলেক্টৰ এণ্ড আস্ক ইলেক্টৰ টু টেল হিম স্লেছ হাৰ নেম টু এচাৰ্টেইন জিনিউনেছ তাৰপিছত যদি কোনো অশিক্ষিত ভোটাৰ আহে আমাৰ ভাৰতবৰ্ষত শিক্ষিতৰ হাৰ মানে 100% হোৱাকৈ নাই 60-70 আছে মই যিমান দূৰ জানো কিছুমান ষ্টেটৰ কথা বেলেগ তো তেতিয়া যেহেতু মানে টোটাল 100% নহয় তো মানে ইলিটাৰেট নপঢ়া নুশুনা বা মানে অশিক্ষিত ভোটাৰ থকাটো মানে স্বাভাৱিক কথা আৰু তেনে যদি পৰিস্থিতি ঘটে আৰু ইলিটাৰেচিটো আমাৰ বাবে দুৰ্ভাগ্যজনক আৰু যদি এই মানে ঘটনাটো ঘটে তেতিয়া ফাৰ্ষ্ট পোলিং অফিচাৰে সেই ব্যক্তিজনৰ চিৰিয়েল নাম্বাৰ আৰু তেওঁৰ নামটো মানে খুব চিঞৰি গাই দিব মানে জোৰকৈ গাব আৰু সেই কথাটো মানে সেই যেতিয়া সেই নামটো গাব তেতিয়া যাতে সেই ব্যক্তিজনে বুজি পায় মানে তেওঁ যাতে ক'ব পাৰে যে হয় এইটোৱে হয় বুলি তেওঁ যাতে চেক কৰে সেইটো নেক্সট ইন কেছ অফ ইম্পাৰ্চনেটৰ দ্য পাৰ্চন শুড বি হেণ্ডেড অভাৰ দ্য পুলিচ অভাৰ টু দ্য পুলিচ আৰু কেতিয়াবা এনেকুৱাও হয় যে কিছুমান ভুৱা আহে ভুৱা ব্যক্তি আহিব পাৰে তেতিয়া সেই ভুৱা ব্যক্তিয়ে তাত আহি গণ্ডগোল কৰিব পাৰে যে মোৰ নামটো আছে ইয়াত আপোনালোকে মানে কাটি পেলালে চাগে বা মানে গণ্ডগোল কৰিব পাৰে তেওঁ তাক ক'ব ইম্পাৰ্চনেটৰ হয়তো বিভিন্ন ৰূপত তেওঁ আহিব পাৰে তেতিয়া সেই ব্যক্তিজনক আৰু ভালকৈ চালি জাৰি চাই ভেৰিফাই কৰি যদি গম পোৱা যায় যে এওঁ হৈছে ফ্ৰডষ্টাৰ পাৰ্চনেটৰ তেতিয়াহ'লে তেওঁ পুলিচক গতাই দিব নেক্সট ইন কেছ অফ লাৰ্জ নাম্বাৰ অফ উইমেন ইলেক্টৰ্ছ স্পেচিয়েলি Parda Nashi, burqa clad, a woman polling officer will carry out the above duties in a separate enclosure. আৰু যদি কেনেবাকে মহিলা ভোটাৰ বহুত বেছি যিয়ে মানে বুৰ্খা পিন্ধিছে পাৰ্ডা নাচি বা বুৰ্খা ক্লেড তেনে মহিলা ভোটাৰ সকলক উইমেন পোলিং অফিচাৰে মানে মহিলা পোলিং অফিচাৰেহে তেওঁৰ মানে কামটো কৰিব বেলেগে সেইটো পুৰুষে সেইটো কৰিব নোৱাৰিব ঠিক আছে নেক্সট হ'ল চেলেঞ্জ ভোট তো কেতিয়াবা এনেকুৱা পৰিস্থিতিটো হয় মানে পৰিস্থিতিৰ সৃষ্টি হয় য'ত মানে ভোট চেলেঞ্জ ভোট এটা পৰিস্থিতি হয় তেতিয়া কি কৰিব polling agents may challenge identity of an elector by depositing a sum of residue with presiding officer কেতিয়াবা polling agent সকলে ক'ব পাৰে যে এই ব্যক্তিজন এওঁ যে ভোট দিব আহিছে এওঁ আমাৰ সমষ্টিৰ বা আমাৰ এলেকাৰ নহয় তেওঁৰ এই ভোটাৰ লিষ্টত তেওঁৰ নাম নাই তেওঁ ফেক মানে কাৰোবাৰ চাগে ভোটাৰ কাৰ্ড লৈ আহিছে তেনেকুৱা কিছুমানে ক'ব পাৰে হা আৰু মানে তেনেকুৱা হ'ব পাৰে তেতিয়া সেই কামটো বেলেগে নকৰে ইলেক্টৰ কোনো নকৰে সেই কামটো অকল পোলিং এজেণ্টেহে কৰিব তাত উপস্থিত থকা আৰু তেওঁ ক'ব লাগিব যে মই এইজন ব্যক্তিৰ মানে আইডেণ্টিটিটোক মই চেলেঞ্জ কৰিছোঁ সেয়া হৈছে চেলেঞ্জ ভোট তাৰ বাবে তেওঁৰ কিছুমান নিয়ম আছে প্ৰিচাইডিং অফিচাৰক তেওঁ সেইটো কথাটো জনাই 2 টকা এটা ডেপজিট কৰিব লাগিব সিগনেচাৰ মাৰিব লাগিব ফৰ্ম ফিল আপ এটা কৰিব লাগিব তাৰপিছত কি হ'ব প্ৰিচাইডিং অফিচাৰটো হ'লে সামাৰী ইনকুৱাৰী ইন দ্য চেঞ্জ আৰু যেতিয়া এই কথাটো প্ৰিচাইডিং অফিচাৰক জনাব পোলিং এজেণ্টে তেতিয়া সেই ভোটাৰৰ বিষয়ে প্ৰিচাইডিং অফিচাৰজনে ভালকৈ চালি জাৰি চাব তাৰপিছত যদি পোৱা হয় যে আচলতে ইয়াৰ বাবে মানে যিটো কথা কৈছে যে এওঁৰ আইডেণ্টিটিক চেলেঞ্জ কৰিছে সেই আইডেণ্টিটি চেলেঞ্জ কৰাৰ মানে কি প্ৰুফ আছে সেই প্ৰুফটো যদি প্ৰিচাইডিং অফিচাৰক পোলিং এজেণ্টে দিব নোৱাৰে তেতিয়াহ'লে এইটো নাকচ হ'ব
আৰু সেইটো মতে তেওঁক ভোট দিবলৈ দিয়া হ'ব একো প্ৰব্লেম নহয় if after summary inquiry the challenge is not established the electors should be allowed to vote next if challenge is established কিন্তু যদি challenge to বোলে establish হৈ গ'ল তেওঁ কোৱাটোৱে হয় মানে পুলিং এজেণ্টে কোৱাটোৱে হয় the electors shall be debarred from voting and shall be handed over to police with a written complaint তেতিয়া লগালগ তেওঁ ভোটিঙৰ পৰা বঞ্চিত কৰা হ'ব আৰু তেওঁক পুলিচক মানে সমজাই দিয়া যাব আৰু লগত লিখিত এটা অভিযোগ আপুনি দিব লাগিব যে এনেকুৱা কৰিছে বুলি নেক্সট হৈছে ডিক্লেৰেশ্যন অফ ইলেক্টৰ এবাউট হিজ এজ এনেকুৱা পৰিস্থিতি হ'ব পাৰে আৰু হয় যে মানে য'ত এয়া খালি প্ৰিচাইডিং অফিচাৰৰ লগত জড়িতহে য'ত প্ৰিচাইডিং অফিচাৰে লক্ষ্য কৰে যে যিজন ভোট দিব আহিছে বা যি ব্যক্তিয়ে নহওক কিয় সেই ব্যক্তিজন দেখাত মানে আণ্ডাৰ এজ লাগিছে তেওঁ দেখাত মানে 12 বছৰীয়া 16 বছৰীয়া লাগিছে 18 বছৰ নাই লগা তাক ক'ব ডিক্লেৰেশ্যন অফ ইলেক্টৰ এবাউট হিজ এজ ইফ প্ৰিচাইডিং অফিচাৰ কনচিডাৰ্ছ এন ইলেক্টৰ মাছ বিল' দ্য কোৱালিফাইং এজ তেতিয়া কি কৰিব তেতিয়া আপুনি ছেটিছফাই ইয়ৰ চেল্ফ এবাউট আইডেণ্টিটি অফ এন ইলেক্টৰ সেই ইলেক্টৰ বা সেই ভোটাৰ বিষয়ে আপুনি ভালকৈ চাব তেওঁৰ চালিজাৰি চাব তেওঁৰ এপিকটো চাব তেওঁৰ বিষয়ে পুলিং এজেণ্টক সুধিব পাৰে মানে প্ৰশ্ন কৰি মানে তাৰ বিষয়ে চালিজাৰি চাব আৰু তাৰ পিছত আপুনি obtain a declaration এটা লৈ ল'ব in a proper format এটাত সেইজন পুৰুষ হ'ব পাৰে মহিলা হ'ব পাৰে ল'ৰা হ'ব পাৰে ছোৱালী হ'ব পাৰে থাৰ্ড জেণ্ডাৰ হ'ব পাৰে যিকোনো নহওক কিয় হিজ হাৰ এজ অন 1st জানুৱাৰী 1st এপ্ৰিল 1st জুলাই 1st অক্টোবৰ প্ৰতিটো বছৰৰে সেই ইলেক্টৰ ৰোলৰ মতে তেওঁৰ বয়সটো কিমান সেইটো আপুনি চালিজাৰি চাব আৰু ইনফৰ্ম হিম আৰু তেওঁৰ মানে সেইজন ব্যক্তিক বা সেই জনী মহিলাক আপুনি সেই কথাটো জনাব বা থাৰ্ড জেণ্ডাৰ নহওক কিয় এবাউট পিনেল প্ৰভিজন যে যদি আপুনি আণ্ডাৰ এজ হয় তেতিয়াহ'লে কিন্তু নিয়ম মতে আপোনাৰ বহুত প্ৰব্লেম হ'ব পাৰে সেইটো জনাই দিব তাৰপিছত প্ৰিপেয়াৰ এ লিষ্ট অফ ভোটাৰ্ছ ফ্ৰম হুম ইউ হেভ অবটেইন ছাচ ডিক্লেৰেশ্যন ইন পাৰ্ট 1 এণ্ড পাৰ্ট 2 of annexure on list related to underage elector তাৰপিছত আপুনি এটা লিষ্ট অফ ভোটাৰ উলিয়াব লাগিব মানে বনাব লাগিব য'ত আপুনি ডিক্লেৰেশ্যন ল'ব পাৰ্ট 1 এণ্ড পাৰ্ট 2 বুলি annexure-ত আপুনি পাব underage elector নাম মানে ৰিলেটেড ফৰ্মত তাত আপুনি তেওঁলোকৰ বিষয়ে মেনশ্যন কৰিব লাগিব তাৰপিছত আহিল ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট তো এনেকুৱা পৰিস্থিতি হ'ব পাৰে আৰু এইটো খুব কম হয় কিন্তু যদি হয় মানে মানুহৰ মন হয়তো চেঞ্জ হৈ যাব পাৰে যে ইলেক্টৰ এজন আহিল সব ওকে আছিল যেতিয়া তেওঁ হুমাই আহিল ঠিক আছে তেওঁ হুমাই অহা পিছত তেওঁ কোৱা হ'ল মানে তেওঁ মানে মন গ'ল মানে তেওঁ চেক কৰিলে সাইন মাৰিলে চিয়াহি মাৰিলে তাৰপিছত বেলত টিপি দিলে মানে বেলটো ইছ্যু কৰা হ'ল এতিয়া বোলে তেওঁ ক'লে মই ভোট দিবৰ মন নাই মোৰ মন নাই বোলে দিয়ক কিয় নিদিয়ে নাই মোৰ মন নাই মই নিদিওঁ তেনেকুৱা হ'ব পাৰে খুব কম হয় কিন্তু বোলে কিবা তেওঁ মন বেয়া হৈ গ'ল গা বেয়া হৈ গ'ল কাজিয়া লাগিছে তেওঁ কাৰোবাৰ লগত চিক্ৰেচি অফ ভোটিংটো নষ্ট কৰিছে তেতিয়াহ'লে মানে সেইজনক কোৱা হ'ব যে electors deciding not to vote an elector after his details are recorded in form 17A and he has put his signature/thumb impression decides not to record his/her voter he/she shall not be forced to or compelled to record the vote আৰু কিন্তু তেতিয়া আপুনি কিন্তু পুলিং অফিচাৰ সকলে পুলিং এজেণ্ট সকলে প্ৰিচাইডিং অফিচাৰে অন্যান্য ব্যক্তিয়ে তেওঁক ভোটটো দিবই লাগিব বুলি কোনো কাৰণতে ভোট দিব মানে বাধ্য কৰিব নোৱাৰে ভোট নিদিয়াটো তেওঁৰ আছে অধিকাৰ নটাও আছে নন অফ দ্য এবাবত টিপিব পাৰে তেওঁ কিন্তু তেওঁ যদি দিবই মন নাই সেইটো পাৰে তেনে পৰিস্থিতি হ'লে কি কৰিব তেনে পৰিস্থিতি হ'লে ইন ৰেজিষ্টাৰ অফ ভোটাৰ্ছ পুট এ ৰিমাৰ্ক ৰিফিউজ টু ভোট এণ্ড প্ৰিচাইডিং অফিচাৰ টু চাইন বিলো ডেট ৰিমাৰ্ক তেতিয়া ৰেজিষ্টাৰ অফ ভোটাৰ্ছত ৰিফিউজ টু ভোট বুলি সেইজন ব্যক্তিৰ মানে নামৰ মানে কাষত লিখিব লাগিব আৰু প্ৰিচাইডিং অফিচাৰে তাত চাইন মাৰিব লাগিব ৰিফিউজ টু ভোট বুলি তাৰপিছত ইন পাৰ্ট 1 অফ ফৰ্ম 17C ইন প্লেচ আণ্ডাৰ ৰুল 49O মানে O হয় ইন আইটেম 3 লেফ্ট উইথাউট ভোটিং অৰ ৰিফিউজ টু ভোট উইল বি ইনচাৰ্টেড আৰু ফৰ্ম 17Cৰ পাৰ্ট 1ত ৰুল 49Oৰ মতে যিটো আছে আইটেম 3ত আপোনালোকে লিখিব পাৰে লেফ্ট উইথাউট ভোটিং বুলি লিখিব পাৰে বা ৰিফিউজ টু ভোট বুলি লিখিব পাৰে
ঠিক আছে আৰু যদি এনে হয় যদি মানে এনে পৰিস্থিতি ক্ৰিয়েট হয় তেতিয়াহ'লে আপুনি কাৰণ বেলটটোতো ইছ্যু কৰিয়ে দিলে বোলে বেলটটো ইছ্যু কৰা নাছিল তেতিয়াহ'লে বেলেগ এজন মানে যি লাইনত থাকে তেওঁক মানে বেলটটো ইছ্যু কৰি তেওঁ সম্পূৰ্ণ কাম কৰি তেওঁ আগবঢ়াই ভোটটো দিয়াব পাৰে কিন্তু যদি বেলটটো ইছ্যু কৰা হৈ গ'ল তেতিয়া কি হ'ব তেতিয়া একো চিন্তা কৰিবলৈ নাই ইফ বেলট বাটন অন দ্য সুইচ প্ৰেছ দ্য নেক্সট ভোটাৰ টু বি ডাইৰেক্টেড ষ্ট্ৰেট অৱে টু কাষ্ট হিজ ভোট তেতিয়া ডাইৰেক্ট আপুনি সেইজন ব্যক্তিকে ভোটটো দিয়াব ক'ব পাৰে নহ'লে আৰু এটা নিয়ম আছে সেই নিয়মৰ মতে আপোনালোকে যদি চিউৰ মানে ছুইচটো অফ কৰে তাৰপিছত পুনৰ যদি অন কৰে তেতিয়া কিন্তু পুনৰ আপোনালোকে মানে নতুন মানে ভোটাৰ কাৰণে বেলট ইছ্যু কৰিব পাৰে তেতিয়া সেইটো কেঞ্চেল হৈ যাব আৰু তেনেকুৱা মানে আৰু এইটো খালি ইয়াৰো কিছুমান নিয়ম আছে নিজে প্ৰিচাইডিং হেণ্ডবুকটো পঢ়ি যাব আৰু অন্যান্য ইলেকশ্যন কমিশ্যনৰ গাইডলাইন মতে চাব মই কোৱাটোকে শুদ্ধ বুলি ভাবি নল'ব মানে মইতো শুদ্ধ ইনফৰমেশ্যন দিব বিচাৰিছোঁ কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই প্ৰতি মানে বছৰে বিভিন্ন নিয়ম চেঞ্জ কৰে নেক্সট আছে টেণ্ডাৰ্ড ভোটাৰ খুব কম হয় কিন্তু হ'ব পাৰে টেণ্ডাৰ্ড ভোটাৰ হ'লে কি কৰিব ইয়াত টেণ্ডাৰ্ড ভোটাৰ মানে কি মই একেবাৰে সহজত কৈ দিছোঁ টেণ্ডাৰ্ড মানে হৈছে আগতে দি যোৱা টেণ্ডাৰ্ড ভোটছ মানে আগতে আপোনাৰ নামত কোনোবাই ভোট দি গ'ল সেয়া হৈছে টেণ্ডাৰ্ড ভোট আৰু তাৰ পিছত যদি তেনে পৰিস্থিতি ক্ৰিয়েট হয় তেতিয়া যিজন আচল ভোটাৰ আহিব তেওঁতো মাথা গৰম হ'ব যে মানে মোক কেলে ভোট দিব নিদিয়ে আমুক তামুক ধৰ তেওঁ বকিব যদি তেনেকুৱা হয় কি হ'ব ইট মে হেপেন ডেট এ পাৰ্চন প্ৰেজেণ্ট হিমছেল্ফ এট দ্য পোলিং ষ্টেচন এণ্ড ছিক্স টু ভোট ৰিপ্ৰেজেণ্টিং হিমছেল্ফ টু বি এ পাৰ্টিকুলাৰ ইলেক্টৰ এণ্ড ইট ইজ ফাউণ্ড ডেট আনাডাৰ পাৰ্চন হেজ অলৰেডি ভোটেড এজ ছাচ ইলেক্টৰ আৰু তেনেকুৱা এনে পৰিস্থিতি হ'ব পাৰে যিটো পৰিস্থিতি মানে বহুতৰ নাম আৰু টাইটেল ছেম থাকে নাম টাইটেল ছেম থাকে বয়সো যদি ছেম হৈ যায় চেহেৰাও যদি একে হৈ যায় আৰু তেতিয়া অলপ তেনে পৰিস্থিতি হ'ব পাৰে আৰু সেয়া ফাৰ্ষ্ট পুলিঙে যদি ভালকৈ চালি জাৰি চায় আগতীয়াকৈ তেতিয়া কিন্তু এনে পৰিস্থিতি ক্ৰিয়েট নহয় গতিকে তেওঁ মানে আগতীয়াকৈ যদি কাৰোবাৰ নামত ভোটটো দি গ'ল তেতিয়াহ'লে সেইটো টেণ্ডাৰ ভোট হ'ব তেতিয়া আপুনি কি কৰিব তেতিয়া ছেটিছফাই এবাউট আইডেণ্টিটি অফ ডেট পাৰ্চন টু বি ইলেক্টৰ কনচাৰ্ণ তেতিয়া আপুনি সেইজন ব্যক্তিৰ মানে যিজন ব্যক্তিয়ে সেইটো কথা ক'লে যে মানে মইতো ভোট দিব আহিছোঁ মোৰ নামৰ আগত কোনে ভোট দি গ'ল নহ'ব নহয় তেনেকৈ যদি কয় তেতিয়া আপুনি সেইজন ব্যক্তিৰ আইডেণ্টিটিটো মানে চাওক ভেৰিফাই কৰক যদি শুদ্ধ পায় তেতিয়া কি কৰিব যদি শুদ্ধ পায় তেতিয়াহ'লে তেওঁক ভোট দিব দিয়া যাব খালি তেওঁ মেচিনত নোৱাৰে ভোট দিব পাৰিব তেওঁৰ ভোটটো কাউণ্টো হ'ব কিন্তু মানে মেচিনত নোৱাৰিব কাৰণ মেচিনততো অলৰেডি দিয়া হ'ল যে সেইকাৰণে নোৱাৰে ইফ ছেটিছফাইড যদি আপুনি ছেটিছফাই হ'ল যে হয় আচলতে সেইটো হৈছে তেতিয়া কি কৰিব এলাউ ছাচ পাৰ্চন টু ভোট বাই মিনছ অফ টেণ্ডাৰ্ড বেলট পেপাৰ এণ্ড নট বাই EVM তেতিয়া আপুনি আপোনাক কাউণ্টাৰৰ পৰা মানে টেণ্ডাৰ্ড বেলট পেপাৰ দিয়ে সেই টেণ্ডাৰ্ড বেলট পেপাৰত তেওঁক মানে ভোট মানে দিবলৈ দিব লাগিব আপুনি ঠিক আছে আপোনাৰ মানে সেই ভোটিং কম্পাৰ্টমেণ্টত গৈ তেওঁ মানে টেণ্ডাৰ্ড বেলট পেপাৰত ভোট দিব মেচিনৰ দ্বাৰা দিব নোৱাৰে কিপ একাউণ্ট অফ টেণ্ডাৰ্ড বেলট পেপাৰ তাৰপিছত আপুনি কিমান টেণ্ডাৰ্ড বেলট পেপাৰ ইউজ হ'ল কি হ'ল তাৰ বিষয়ে আৰু ইয়াৰ পিছত টেণ্ডাৰ্ড ভোটাৰৰ লগত জড়িত অন্যান্য ফৰ্ম ফিল আপ কৰক ৰেকৰ্ড ছাচ ইলেক্টৰ ইন ফৰ্ম 17B আৰু সেই কথাবোৰ 17Bত আপুনি মেনশ্যন কৰিব লাগিব যে এনেকুৱা টেণ্ডাৰ্ড ভোট হৈছিল এইকেইটাই মূল কথা আশা কৰোঁ এনে যদি বিশেষ পৰিস্থিতি আপোনাৰ লগত হয় তেতিয়া আপুনি ধুনীয়াকৈ এনে পৰিস্থিতি মোকাবিলা কৰিব পাৰিব সকলো কথাই মই ধুনীয়াকৈ ক'বলৈ চেষ্টা কৰিলোঁ ক'ৰবাত যদি ভুলকৈ ক'লোঁ ক'ৰবাত যদি মানে নক'বলগীয়া কথা ক'লোঁ তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী আৰু প্লিজ এবাৰ হ'লেও ভেৰিফাই কৰি ল'ব নিজে পঢ়ি চাব ইলেকশ্যন কমিশ্যনৰ লেটেষ্ট গাইডলাইন ফ'ল' কৰিব ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰৰ লগত জড়িত চেক মেমৰ বিষয়ে আপোনালোকে যদি ইলেকশ্যন ডিউটিত পৰিছে যদিও আপুনি প্ৰিচাইডিং অফিচাৰ নহয় আপুনি ফাৰ্ষ্ট পুলিং হয় ছেকেণ্ড পুলিং হয় থাৰ্ড পুলিং হয় তাৰ পিছতো কিন্তু আপুনি এই কথাটো জনাটো উচিত কাৰণ এনে বহু পৰিস্থিতি দেখা দিয়ে যিটো পৰিস্থিতিত হয়তো প্ৰিচাইডিং অফিচাৰ বেমাৰ হৈ যায় তেওঁ কাম নকৰা হয় তাৰপিছত ফাৰ্ষ্ট পুলিঙক দায়িত্ব দিয়া হয় আৰু ফাৰ্ষ্ট পুলিঙেও ভালকৈ কামবোৰ নাজানে তেতিয়া কিন্তু বিকল পৰিস্থিতি এটা পৰিৱেশ এটা হয়
তাৰ পৰা বাচিবলৈ হ'লে সকলোৱে টিম ৱৰ্ককে কাম কৰিব লাগিব আৰু সকলোৱে নিজৰ তাত থকা জ্ঞানৰ যিবোৰ খোৰাক সেইবোৰ তাত শ্বেয়াৰ কৰিব লাগিব আৰম্ভ কৰোঁ নম্বৰ 1 একশ্যন টু বি টেকেন তাৰপিছত আছে ৰিমাৰ্কছ obtaining and keeping in possession all relevant instructions from the returning officer এইটো নম্বৰ 1 হয় যে আপুনি সকলো ধৰণৰ relevant instructionসমূহ লৈছে পাইছে ৰিটাৰ্নিং অফিচাৰ আৰৰ পৰা আৰু whether obtain and kept আপুনি কৰিলে নে নাই এইটো আপুনি চেক কৰি ল'ব আৰু যদি কৰিছে টিক মাৰ্ক দিব ছেকেণ্ডটো হৈছে familiarization with the other members of the polling party and maintenance of close relationship with them আৰু আপুনি আপোনাৰ যিকেইটা মেম্বাৰ থাকিব এনে ইন জেনেৰেল 3টা থাকে ভোটাৰ সৰহ হ'লে 4টা হ'ব পাৰে আপোনাৰ লগত মিলাই 5টা হ'ব গতিকে তেনেকুৱা সেই সকলৰ লগত সমপৰ্যায়ভাৱে আপুনি সমান ৰেছপেক্ট সমান মৰম সেইটো কৰি আপুনি কামটো আগবঢ়াই নিব লাগিব যদি নকৰে কিন্তু দিগদাৰ হ'ব আৰু সকলোৰ লগতে সমান ৰিলেশ্যনশ্বিপ আপুনি গঢ়িব লাগিব 3 নম্বৰ কালেকশ্যন অফ ইলেকশ্যন মেটেৰিয়েল লিষ্ট অফ ASD ভোটাৰ্ছ আপুনি ইলেকশ্যন মেটেৰিয়েলসমূহ সম্পূৰ্ণৰূপে ল'লে নে নাই এবচেণ্ট শিফটেড ডেড বা ডিলিটেড ভোটাৰ লিষ্টটো পালে নে নাই এইটো কিন্তু আপুনি এনচিয়ৰ কৰাটো আপোনাৰ কৰ্তব্য যদি কৰিলে টিক মাৰ্ক দিব whether ensure that all the election materials and that too in sufficient quantities and numbers have been collected 4 number checking up of balloting unit by units control unit VVPAT mark copies of the electoral roll arrow cross mark rubber stamp green paper seals register of voters voter slip etc এই সকলো বস্তুবোৰ আপুনি চেকিং কৰিলে নে নাই যদি আপুনি কৰিলে তেতিয়ালে টিক মাৰ্ক দিব কি ballot unit control unit VVPAT mark copy of the electoral roll arrow cross mark rubber stamp green paper seal register of voters voter slips etc আৰু বহুতো আছে ইয়াৰ লগত জড়িত 5 নম্বৰ হ'ল separate entrance and exit for voters at polling station to যিটো polling station আপোনালোকে যাব সেই polling stationত separate entrance আৰু exit বনাব লাগিব হেতু কৰিলে নাই যদি কৰিলে টিক কৰিব 6 নম্বৰ display of notice specifying the polling area and the number of electors assigned and also a copy of the list of contesting candidate তাৰ পিছত যিমান তাত ক্যান্ডিডেট আছে সেই ক্যান্ডিডেটৰ নাম তেওঁলোকৰ ফটো তেওঁলোকৰ পাৰ্টি চিহ্ন হেবোৰ আপোনালোকে ডিসপ্লে কৰিব লাগিব নোটিস বৰ্ডেৰে হেতু কৰিলে নাই যদি কৰিলে টিক 7 নম্বৰ interlinking of control unit balloting unit and VVPAT after placing balloting unit and VVPAT in voting compartment switching on control unit and VVPAT তাৰ পিছত interlinking CU BU VVPAT এইবোৰ কৰিলে নাই আৰু ভোটিং কম্পাৰ্টমেণ্টত যাক থব লাগে যিটো বস্তু থব লাগে থলে নাই যদি থলে ক্লিক মানে ৰাইট চিন দিব তাৰ পিছত 8 নম্বৰ conducting mock poll and result of control unit tallied with VVPAT paper slips clearing unit control unit by pressing clear button putting VVPAT paper slips in black envelope after stamping mock poll slip prepare mock poll certificate এটো কইলে না ইয়াত কৈছে যে mock poll আপুনি কইলে নাই mock pollৰ আগত ক্লিয়াৰ মাইলেন নাই তাৰ পিছত mock pollত যিগিটা আপুনি ভোটিং দিছে ভোট কৰিছিলে হে পেপাৰ স্লিপটো লগত মিলিছে নাই তাৰ পিছত আপুনি ক্লিয়াৰ মাইলে নাই তাৰ পিছত mock poll সাৰ্টিফিকেট বনালে নাই তাৰ পিছত mock poll স্লিপত ষ্টাম্প মাইলে নাই যদি মাইলে এটো ৰাইট চিন হ'ব 9 নম্বৰ fixing green paper seal on result compartment of control unit allowing polling agents to note the serial number of the green paper seal তাৰ পিছত আপুনি green paper seal to হে green paper seal to result compartment যেটো আছে control unit হেটো ফিক্স কৰিলে নাই আৰু polling agent সকলত serial number to note down কৰিব দিলে নাই হেটো কিন্তু আপোনাৰ দায়িত্ব কৰিলে নাই কৰিলে টিক মাই দিব 10 নম্বৰ sealing the result section of the control unit by using green paper seal address tag and special tag sealing a VVPAT drop box using address tag তাৰ পিছত result section যেটো আছে হেটো sealing কৰিলে নাই CU বা control unitor green paper sealere address tagere আৰু special tagere আৰু VVPAT sealing কৰিলে নাই drop box
যেটো থাকে হেতু এড্ৰেছ টেগ দি যদি কইলে টিক কৰিব 11 নম্বৰ ডিক্লেৰেশ্যন টু বি মেড এট দ্য কমেন্সমেন্ট অফ দ্য পোল বা ভোটিং আৰম্ভ হোৱাৰ আগত আপুনি ডিক্লেৰেশ্যন দিলে নে নাই হেতু যদি দিলে টিক মাৰ্ক দিব 12 নম্বৰ ৰিডিং আউট দ্য প্ৰভিজনছ অফ দ্য সেকশন 1 to 8 of the RP Act 1951 with regard to the secrecy of voting by presiding officer at the beginning of the poll তাৰপিছত কৈছে Section 128 যেটো এক্ট তাৰ যেটো প্ৰভিজন আছে হেতু আপুনি পঢ়িলে নাই পঢ়ি পিনে মানুহক জনালে নাই সিক্ৰেসি অফ ভোটিংৰ বিষয়ে ভোট আৰম্ভ হোৱাৰ আগত যদি কইলে টিক মাৰ্ক এলাউইং polling agents to note the serial numbers of balloting unit control unit আৰু VVPAT BUC or VVPAT number to polling agent to কি ললেনে নাই আপুনি হেতু কইলে নাই হেতু এলাউ কৰিব হেতু টিক মাৰ্ক দিব 14 নম্বৰ মাৰ্কিং অফ ইনডেলিবল ইংক অন লেফট ইনডেক্স ফিংগাৰ এণ্ড obtaining the signature/thumb impression on the register of voters 17A তাৰ পিছত ইনডেলিবল ইংক টু লগালে নাই যেতিয়া ভোটটো দিব তেতিয়া সিগনেচাৰ থাম্ব ইমপ্ৰেছন ললেনে নাই ৰেজিষ্টাৰ অফ ভোটাৰ্ছত ভৰালেনে নাই হেতু আৰু হেতু যদি কইলে টিক মাৰিব বিফোৰ দ্য ফাৰ্ষ্ট ভোটাৰ সাইন ইন ফৰ্ম 17A register of voters the polling officer I shall check with the presiding officer and record in INK in form 17A the total in the control unit check and found to be 0 এটো আপুনি কইব লাগিব মানে এটো ফার্স্ট পুলিংৰ দায়িত্ব ইয়াত কইছে যে ফার্স্ট পুলিং এ প্রিসাইডিং লগত মিলি প্ৰথম ভোটটো দিয়া আগত তেও মানে এনশিওর কৰিব লাগিব যে মক পোলটো কৰা হল আৰু হেতু ইয়াত লিখিব লাগিব যে 17A total in the control unit checked total check কৰা হল আৰু found to be 0 আৰু 0 ভোট তাত পোৱা গল যদি কইলে এটো টিক মাৰিব ঠিক আছে 15 নম্বৰ ডিক্লেৰেশ্যন ফ্ৰম আণ্ডাৰএজ ইলেক্টৰ যদি আণ্ডাৰএজ ইলেক্টৰ আহে হেতু তাৰ আপুনি ডিক্লেৰেশ্যন অবটেইন কৰিব লাগিব কইলে নাই 16 নম্বৰ মেইনটেনেন্স অফ প্ৰিসাইডিং অফিচাৰ ডায়েৰী মেইনটেইন কৰিছে না নাই whether events are recorded from time to time as and when they occur যেতিয়াই ইভেন্টবোৰ ঘটে তেতিয়া আপুনি হে তাৰ বিষয়ে ডিটেইলছত ভৰাইছে না নাই 17 নম্বৰ মেইনটেনেন্স অফ ভিজিট সিট টু মেইনটেনেন্স কৰিছে না নাই whether maintain 18 নম্বৰ ক্লোজ অফ পোল এট দ্য এপইন্টেড টাইম আৰু যেতিয়া ভোটটো শেষ হ'ব লাগে হে মতে আপুনি কৰিছে না নাই whether done click কৰিব supply of copies of account of votes recorded in form 17C to all the polling agent সকলক account of vote form 17C ৰ মতে যেটো হল হেতু দিলে না নাই 20 নম্বৰ poll day report from presiding officer on EVM plus VVPAT part 1 আৰু part 4 যেটো poll day report হয় presiding officer EVM আৰু VVPAT ৰ হেতু দিলে না নাই হেতু যদি দিলে ক্লিক মানে right sin 21 নম্বৰ ডিক্লেৰেশ্যন টু বি মেড এট দ্য ক্লোজ অফ পোল যেতিয়া ক্লোজটো শেষ হল তেতিয়া ডিক্লেৰেশ্যন যদি দিব লাগে যে পোল শেষ হেতু কইলে নাই ক্লিক কৰিব সিলিং অফ EVM and VVPAT and election paper আৰু EVM আৰু VVPAT to সিলিং কইলে নাই ইলেকশন পেপাৰ সিলিং কইলে নাই যদি কইলে হেতু টিক তাৰ পিছত আৰু বিশেষ নাই এইগিটা মূল কথা গতিকে এই বস্তুগিটা আপোনালোকে এবাৰ হলেও চেক কৰি ল'ব প্ৰিসাইডিং অফিচাৰক আৰু যদি আপুনি ফাৰ্স্ট সেকেন্ড থাৰ্ড ফোৰ্থ হয় আপুনি এবাৰ হুৰাই দিব যে আপুনি কইলে নাই কাৰণ মই কৈছিলো টিম ওয়াৰ্ক হয় তেও পাহৰি থাকিব পাৰে অন্যান্য দায়িত্ব থাকিব পাৰে হেবাবে ধন্যবাদ এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিৰ লগত জড়িত কিছুমান গুৰুত্বপূৰ্ণ কথাৰ বিষয়ে যদি আপোনালোকে ইলেকশ্যন ডিউটিত গৈছে তেতিয়াহলে ভিভিপিএটৰ লগত জড়িত কিছুমান কথা মই আজি জনাবলৈ চেষ্টা কৰিম যিবোৰ কথা আপোনালোকে মনত ৰখাটো উচিত নাম্বাৰ 1 মই আগত মই কম ডুজ তাৰ পিছত কম ডন্ট মানে ডুজ মানে হয়তো গম পাই যিবোৰ কাম আপোনালোকে কৰিব লাগে আৰু ডন্ট মানে যিবোৰ কৰিব নালাগে নাম্বাৰ 1 টো কৈছে এনশিওৰ পেপাৰ ৰোল নব ইজ লকড horizontal position before transportation তো যেতিয়াই ভিভিপিএটো আপোনাৰ হাতত পৰাৰ পিছত আপোনালোকে লৈ যাব লাগিব তাক আৰু তেতিয়া যাতে হেয়া horizontal positionত থাকে মানে লক হৈ থাকে বা অফ হৈ থাকে বা ট্ৰান্সপোৰ্টেশন মোডত থাকে হেতু আপোনালোকে থিৰাং কৰিব লাগিব তাৰ পিছত
in polling station, unlock the paper roll knob vertical position before switching on the CU. তাৰপিছত CU টো অন কৰা আগত polling stationত আপোনালোকে সেই VVPATৰ পেপাৰ ৰোল নবটো ভাৰ্টিকেল পজিশ্যন বা উলম্ব দিশত আনলক কৰি পেলাব লাগিব ডন্ট যেটো কৰিব নালাগে ডন্ট সুইচ অন CU বিফোৰ VVPAT পেপাৰ ৰোল নব ইজ ইন আনলক কণ্ডিশ্যন ভাৰ্টিকেল পজিশ্যন আৰু ট্ৰান্সপৰ্টেশ্যন মুডত থকাৰ সময়ত CU টো যাতে অন নকৰে আৰু নহ'লে পেপাৰ ৰোলটো দিগদাৰ হ'ব তাৰপিছত দুজৰ ভিতৰত আছে position BU and VVPAT in voting compartment position CU on PO table position BU আৰু VVPATৰ যেটো position জেগা voting compartmentত হ'ব আৰু CUৰ positionটো PO tableত হ'ব মানে presiding officer next establish right connection by following the color scheme আৰু যেটো color হে color মতেহে connectionটো কৰিব আৰু don'ts or ভিতৰত don't allow direct light or high power illumination over VVPAT আৰু কোনো পদ্ধে যাতে ডাইৰেক্ট লাইটৰ মানে কানেকশ্যনত নাহে আমাৰ VVPAT আৰু তাৰ ওপৰত যাতে হাই পাৱাৰ বাল্ব নজ্বলে হেতু আপুনি চকু দিব লাগিব নেক্সট এনশিওৰ দ্য কানেক্টৰ্ছ আৰ ইনচাৰ্টেড প্ৰপাৰলি আৰু যেতিয়া আপোনালোকে কানেকশ্যনটো ইনচাৰ্ট কৰিব তেতিয়া যাতে ভালকৈ ইনচাৰ্ট কৰে হেতু মনত থব আৰু ডনছৰ ভিতৰত আছে ডন্ট ৰিমুভ কেবলছ উইথাউট প্ৰেছিং দ্য ক্লিপছ অন দ্য কানেক্টৰ্ছ আৰু যেতিয়া খুলিব খোলাৰ টাইমত যাতে খুব জোৰকৈ মানে ভালকৈ প্ৰেছ কৰে প্ৰেছ নকৰাকৈ নুখুলিব নেক্সট সুইচ এণ্ড CU দ্য পাৱাৰ অন গ্ৰীণ লেড অন VVPAT ক্লোজ এণ্ড VVPAT প্ৰিণ্টছ অল 7 স্লিপছ তাৰপিছত CU টো যেতিয়াই আপোনালোকে অন কৰিব তাৰপিছত গ্ৰীণ LED এটা সৰুকৈ জ্বলিব VVPATটো জ্বলিব তাৰপিছত VVPATৰ পৰা অট'মেটিকলি 7টা স্লিপ পৰি যাব ঠিক আছে তাৰপিছত ডন্ট সুইচ অফ CU আনলেছ অল 7 স্লিপছ আৰ প্ৰিণ্টেড এণ্ড কাট আৰু যেতিয়ালৈকে 7টা স্লিপছ পৰি নাযায় তেতিয়ালৈকে কিন্তু CU টো অফ নকৰিব 7টা স্লিপ পৰাৰ পিছতে কৰিব এইটো ডন্টছ তাৰপিছত আছে চেক ফৰ এনি RROR মেছেজ অন CU যাতে RROR বা এৰৰ মেছেজ আহিছে নেকি সেইটো চাওক তাৰপিছত ইনফৰ্ম সেক্টৰ অফিচাৰ ইন কেছ অফ এনি এৰৰ আৰু যদি প্ৰয়োজন হয় সেক্টৰ অফিচাৰক কণ্টেক্ট কৰক ডন্ট ষ্টাৰ্ট পুলিং ইন কেছ অফ প্ৰিণ্টাৰ এৰৰ মেছেজ অন CU যদি প্ৰিণ্টাৰ এৰৰ বুলি দেখুৱায় অন্যান্য এৰৰ দেখুৱায় তেতিয়াহ'লে লগা পুলিংটো মানে আৰম্ভ নকৰিব মানে ভোটিংটো অলৱেজ সুইচ অফ CU বিফোৰ মেকিং এনি কানেকশ্যন অৰ ডিছকানেকশ্যন ইনক্লুডিং চেঞ্জ অফ বেটাৰী যেতিয়াই বোলে কিবা কানেকশ্যন কৰিব লাগে ডিছকানেকশ্যন কৰিব লাগে বেটাৰী চেঞ্জ কৰিব লাগে তেতিয়াই সুইচটো অফ কৰি ল'ব CUৰ নহ'লে দিগদাৰ হ'ব ডন্ট অপাৰেট দ্য পেপাৰ ৰোল নব টিল দ্য এণ্ড অফ দ্য পোল আৰু যেতিয়ালৈকে পুলিংটো শেষ নহয় তেতিয়ালৈকে কিন্তু পেপাৰ ৰোলটো খোলা মেলা এইটো নকৰিব VVPAT ৰিলেটেড মেছেজেছ আৰ ডিছপ্লেড অন দ্য CU ডিছপ্লে আৰু যিমানবোৰ VVPATৰ ভাল বেয়া প্ৰব্লেম অন্যান্য বস্তুবোৰ চব ডিছপ্লেতে থাকিব হেতু গতিকে তাত চাই থাকিলে হ'ব তাৰপিছত আহিল do's and don'ts other than VVPATৰ বাহিৰে আন কি কথা আমি কৰিব লাগে আৰু নকৰিব লাগে আমি সকলো ট্ৰেইনিং এটেণ্ড অল ট্ৰেইনিং সকলো ট্ৰেইনিঙত উপস্থিত থাকিব লাগে ডন্ট লিভ দ্য পুলিং মেটেৰিয়েল টু দ্য কাষ্টডি অফ পুলিচ অৰ আদাৰ্ছ আৰু কেতিয়াও আপোনাৰ পুলিং মেটেৰিয়েলটো পুলিচ বা অন্যান্য মানুহৰ বাবে এৰি নেযাব গতিকে আপুনি নিজৰ হাতত থ'ব ৰিড অল মেটেৰিয়েল গিভেন যিমানবোৰ মেটেৰিয়েল দিয়া আছে চব পঢ়ক ডন্ট এলাউ এজেণ্টছ টু ব্ৰিং ফোনছ অৰ কেমেৰাছ টু PS অৰ এনি ইলেক্ট্ৰনিক গেজেট আৰু কোনো কাৰণতেই মোবাইল ফোন কেমেৰা এইবোৰ পুলিং ষ্টেচনত আনিব নোৱাৰে আৰু আদাৰ ইলেক্ট্ৰনিক গেজেটো আনিব নোৱাৰে পুলিং এজেণ্টসকলে হেভ হেণ্ডছ অন এক্সপিৰিয়েঞ্চ উইথ EVM আৰু আপোনাৰ যাতে EVMৰ লগত অলপমান ৰিলেশ্যনটো থাকে তাৰ বাবে EVMটো এবাৰ চেক কৰি ল'ব যদি আপুনি ফাৰ্ষ্ট টাইম হ'ব ছেকেণ্ড টাইম হ'লেও চেক কৰি ল'ব ডন্টছৰ ভিতৰত আছে ডন্ট এলাউ ভোটাৰ্ছ অলছ' টু কাম ইন টু PS উইথ ফোন কেমেৰা অৰ এনি ইলেক্ট্ৰনিক গেজেট আৰু ভোটাৰ বা ইলেক্টৰেও যাতে কোনো ধৰণৰ ইলেক্ট্ৰনিক গেজেট মোবাইল ফোন কেমেৰা যাতে নানে পুলিং ষ্টেচনত ভোট দিবলৈ সেইটো কিন্তু আপুনি এনচিয়'ৰ কৰিব লাগিব ইউজ পষ্টেল বেলট ফেচিলিটি EDC আৰু পষ্টেল বেলট ফেচিলিটি EDC যদি হয় তেতিয়াহ'লে
যদি আছে হেতু আপুনি ব্যৱহাৰ কৰক ডোন্ট এলাউ আৰ্গুমেন্ট উইথ পুলিং ষ্টাফ আৰু কোনো কাৰণতে পুলিং ষ্টাফৰ লগত কাজিয়া পেচাল নকৰিব ভেৰিফাই মেটেৰিয়েল কেয়াৰফুলি এট ডিষ্ট্ৰিবিউশ্যন চেণ্টাৰ আৰু বস্তু পোৱাৰ লগে লগে ডিষ্ট্ৰিবিউশ্যন চেণ্টাৰত মেটেৰিয়েলসমূহ ভেৰিফাই কৰক ডোন্ট এলাউ এনিৱান টু লাইট ফায়াৰ ইন দ্য পিএছ আৰু কোনো কাৰণতে পুলিং ষ্টেচনৰ কাষত বা পুলিং ষ্টেচনত জুই নজ্বলাই হেতু আপুনি চাব Stay in the polling station on the night before poll আৰু poll voting হোৱাৰ আগদিনাখন polling stationত থাকিব লাগিব don't allow any agent to canvass in the PS আৰু কোনো কাৰণতে polling stationৰ আশে-পাশে polling stationত আহি যাতে কোনো এজেন্টে তাত মানে canvassing নকৰে যে ইয়াক ভোট দিয়ক তাক ভোট দিয়ক তেনেকুৱা cover or remove photographs of political leaders in the PS আৰু যদি আশে-পাশে যেটো ECI গাইডলাইন হে গাইডলাইনৰ মতে যদি হেতু যদি হে গাইডলাইন ফলো নাই কৰা তেতিয়া হলে পলিটিক্যাল লিডাৰ সকলৰ ফটো গিটা কভাৰ গিটা ৰিমুভ কৰক don't allow anyone to enter the PS with any publicity material or outfit আৰু কেতিয়াও কোনো ব্যক্তিক পুলিং ষ্টেচনত পাব্লিচিটি মেটেৰিয়েল লৈ বা ড্ৰেছ পাতি পিন্ধি এলাউ নকৰিব start and complete the pre-poll process as per schedule pre-poll actual poll নোহোৱা আগত যিখিনি কাম আছে হেখিনি কাম সম্পূৰ্ণ কৰক don't allow press photograph to take photograph আৰু কোনো কাৰণতে প্ৰেছ বা মানে সাংবাদিক ফটোগ্ৰাফাৰ সকলক ফটোগ্ৰাফ লবলৈ নিদিব work as a team and be cooperative আৰু টিম হিচাপে কাম কৰক কোঅপাৰেটিভ হিচাপে কাম কৰক মানে এজ কোঅপাৰেশন দেখাওক কোনো কাৰণতে কাজিয়া পেচাল বহুতে মানে উসনিস কিবা কিবি কথা কয় হেতু যদি নকৰে আৰ্গুমেন্ট কইলে আপোনাৰ জেং হ'ব be impartial and also appear to be impartial আৰু আপুনি impartial হ'ব লাগিব মানে কাৰো পক্ষত থাকিব নহব নিৰপেক্ষ হ'ব লাগিব আৰু হেতু আপুনি দেখাব লাগিব কামে কাজে don't discuss with agents about the result or voting trend আৰু কোনো ধৰণৰ বলে এবাৰ কোন জিকিব কি হ'ব হেবোৰ কথা কিন্তু পুলিং এজেন্ট লগত নেপাতিব verify if the polling agent is a voter in the PS polling station আৰু এটো চাব যে polling agent জন যাতে হে polling stationer ভোটাৰ হয়নে নহয় don't allow candidate or election agent to enter in the PS with gunmen or supporters আৰু কোনো পদ্ধতি election agent সকলক polling stationত বন্দুকধাৰী বা অন্যান্য বলে দলৰ সাপোৰ্টাৰ মানুহক লৈ হুমাবলৈ নিদিব allow polling agents present to sign on the seal আৰু তেওঁলোকক polling agent সকলক তেওঁলোকৰ যিবোৰ seal থাকিব সেই sealত যাতে সাইন কৰে হেতু দিব don't allow visiting candidate or election agent to disturb the election process আৰু কোনো পদ্ধতি election agent বা candidate যি উঠিছে হেতু এৰিয়াত তেওঁক যাতে আহি ইলেকশন প্ৰসেসটো যাতে ৰখাব নিদিয়ে হেতু আপুনি এনশিওর কৰিব পারফর্ম CRC অন দা সিউ বিফোর সিলিং কৰা আগত CRC টু মাৰিব ক্লোজ ৰিজাল্ট ক্লিয়াৰ এটো মাৰিব ডোন্ট এলাউ পুলিশ টু এন্টার PS আনলেস কল আৰু যেতিয়ালৈকে পুলিশক মতা নহয় তেতিয়ালৈকে পুলিং ষ্টেচনত পুলিশক কিন্তু হুমাবলৈ নিদিব মেইনটেইন ভিজিটৰ সিট টু মেইনটেইন কৰি থাকিব Don't allow unauthorized persons to enter polling station including ministerকো আপুনি ভিতৰত হুমাব দিব নোৱাৰে unauthorized personকো নোৱাৰে supply copies of form 7C to all polling agent সকলো polling agentক form 7C to দিব আৰু don't allow anyone to go to the voting compartment while the voter is casting his vote আৰু যেতিয়া কোনো এজন ইলেক্টৰ বা ভোটাৰে ভোট দি আছে তেতিয়া যাতে কোনো এজন ব্যক্তিয়ে তালে না যায় হেতু আপুনি এনশিওর কৰিব fill up PRO's diary meticulously PRO মানে presiding officer যেটো ডায়েৰী হেতু খুব ভালকে fill up কৰিব don't allow agent to be a companion আৰু এজেন্ট সকলক কেতিয়াও লগত যাব নিদিব companion বা মানে হাৰথি হিচাপে PO to attend the authorized visitors and allow the all poll process to continue অকল authorized visitorকে ভিতৰলে হুমাব দিব আৰু poll process to continue কৰিব দিব don't allow anyone to join the queue after the appointed hours for closing the poll যেতিয়া বলে poll শেষ হৈ গল টাইম হৈ গল তাৰ আগত আপুনি স্লিপ বিলাই ইমান জনে আছিল লাষ্টত হিমানখে মানে দিব নতুন মানুহক যাতে নতুন মানুহ হয়তো হুমাই যাব পাৰে হেতু আপুনি চাব হেতু নিদিব
ক্ল'জ দ্য পল এট দ্য স্কেজুল আৱাৰ এণ্ড ফ'ল' দ্য প্ৰচিজাৰ আৰু একদম টাইমমতে ভোটিং বন্ধ কৰি দিব ডণ্ট বি ইন হাৰি হেষ্টি ৱৰ্কছ লিডছ টু এৰৰ আৰু খৰধৰ নকৰিব খুব লাহে লাহে মানে ভালকৈ কামটো কৰিব এইকেইটা মূল কথা এইকেইটা কথা যদি মনত ৰাখে তেতিয়াহ'লে আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয় ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম পুলিং ষ্টেচনলৈ যোৱাৰ আগত কি পলিং মেটেৰিয়েল আপোনালোকৰ হাতত থাকিব লাগে আৰু এই ভিডিঅ'টি সহায় কৰিব যিসকল ব্যক্তিয়ে ইলেকশ্যন ডিউটিৰ লগত জড়িত হ'বলৈ গৈ আছে বা হ'ব বা হৈ আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টি অতিকৈ গুৰুত্বপূৰ্ণ হ'ব যদি ইয়াত কোৱা যিকেইটা লিষ্টৰ ইয়াত নাম দিয়া আছে যিকেইটা বস্তুৰ নাম দিয়া আছে সেইকেইটা বস্তু যদি আপোনাৰ হাতত নাথাকে তেতিয়াহ'লে কিন্তু আপোনাৰ ইলেকশ্যন মানে ভোটিং প্ৰচেছটো হওঁতে কিন্তু বহুত প্ৰব্লেম হ'ব পাৰে সেইবাবে এই ভিডিঅ'টি আপোনাৰ বাবে বহুতো গুৰুত্বপূৰ্ণ কথা গতিকে আৰম্ভ কৰোঁ আহক ইয়াত কৈছে লিষ্ট অফ পলিং মেটেৰিয়েলছ ফৰ এ পুলিং ষ্টেচন কি পলিং মেটেৰিয়েল লাগিব এটা পলিং ষ্টেচন চলাবৰ বাবে নম্বৰ এটো কৈছে EVM ইলেক্টৰেল ৰোলছ এণ্ড আদাৰ্ছ EVMটো মেণ্ডেটৰী BU CU VVPAT এইটো মেণ্ডেটৰী হয় লগত ইলেক্টৰেল ৰোল আৰু অন্যান্য বস্তুটো লাগিবই নম্বৰ 1 তাৰ ভিতৰত আহিল কণ্ট্ৰল ইউনিট CU দিব আপোনাক এটা যদি চাইমুলটেনিয়াছ ইলেকশ্যন হয় তেতিয়া কথা বেলেগ কিন্তু ইন জেনেৰেল হ'লে CU এটাই পাব 2 নম্বৰ বেলট ইউনিট BU এটা পাব তাতকৈ বেছি পাব যদি আপোনাৰ মানে আপোনাৰ যিটো অঞ্চলত আপুনি মানে পোষ্টিং পাইছে মানে ডেপুটেড হ'ব সেই দিনৰ বাবে তাত বোলে more than 16 কেণ্ডিডেট আছে তেতিয়াহ'লে দুটা পাব পাৰে আৰু চাইমুলটেনিয়াছ হ'লেও এইটো বাঢ়ি যায় 3 নম্বৰ হৈছে VVPAT এটাই পাব 4 নম্বৰ VVPATটো এটা বুলি ইয়াত লিখিছে কিন্তু যদি চাইমুলটেনিয়াছ ইলেকশ্যন হয় কেণ্ডিডেট বোলে বেছি আছে তেতিয়া কিন্তু এইটো বাঢ়ি যাব পাৰে 4 নম্বৰ মাৰ্ক কপি অফ ইলেক্টৰেল ৰোল এটা পাব 5 নম্বৰ ৱৰ্কিং কপি অফ ইলেক্টৰেল ৰোল এটা পাব বেলট পেপাৰ ফৰ টেণ্ডাৰ্ড ভোটছ 20টা এটাই পাব মানে 20 নম্বৰৰ এটা পাব মানে 20টা তাত থাকিব টোটেল মনত থ'ব 7 নম্বৰ হৈছে ASD লিষ্ট মানে হৈছে এবচেণ্টি শিফটেড আৰু ডেড ভোটাৰ লিষ্ট এবচেণ্টি মানে যিটো নাই শিফটেড মানে ক'বালৈ শিফ্ট হৈ গ'ল ডেড মানে হৈছে মৰি গ'ল বা ডিলিটেড এটা পাব লিষ্ট এটা 8 নম্বৰ CSV লিষ্ট ইফ এনি CSV মানে হৈছে ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ যদি তেনেকুৱা ভোটাৰ থাকে তেতিয়াহ'লে এটা লিষ্ট পাব 9 নম্বৰ ব্ৰেইলি বেলট চিট যিয়ে মানে অন্ধ বা ব্লাইণ্ড এণ্ড ইনফাৰ্ম ভোটাৰ তেনেকুৱাৰ এটা চিট পাব আৰু 10 নম্বৰ ডামি বেলট ইউনিট পাব এটা 11 নম্বৰ ভোটিং কম্পাৰ্টমেণ্ট এটা পাব এজ পাৰ ডিজাইন এপ্ৰুভ বাই দ্য কমিশ্যন তেনেকুৱা এটা পাব গতিকে এই সকলো বস্তু আপোনাৰ হাতত কিন্তু থাকিবই লাগিব এইটো পাহৰি নাযাব আৰু এইটো চেকলিষ্ট দিয়ে সেই চেকলিষ্টত মানে এবাৰ চকু ফুৰাই বস্তুটো দেখা পাইছে না সেইটো চাই ল'ব আৰু নেক্সট আহিল ফৰ্ম এণ্ড আদাৰ ফৰ্মেট কি ফৰ্ম আপোনালোকৰ হাতত থাকিব আৰু কি ফৰ্মেট থাকিব নম্বৰ 1টোৱে হৈছে ষ্টেটুটৰী বুকলেট 1 হোৱাইট কালাৰ ৰেজিষ্টাৰ ষ্টেটুটৰী বুকলেট 1 হোৱাইট কালাৰ ৰেজিষ্টাৰ এটা পাব 2 নম্বৰ আগত ইয়াত কৈছে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ ইন ফৰ্ম 17A এইটো মানে এটা পাব 2 নম্বৰ ষ্টেটুটৰী বুকলেট 2 হোৱাইট কালাৰ বুকলেট হ'ব এটা পাব য'ত আপোনালোকে লিষ্ট অফ টেণ্ডাৰ্ড ভোটছ ইন ফৰ্ম 17B পাব দুটা থাকিব তাত তাৰপিছত আহিল দ্য একাউণ্ট অফ ভোটছ ফৰ্ম 17C ৰেকৰ্ডেড 10 নম্বৰ প্লাছ ডিপেণ্ডিং হ'ব যে কিমান কেণ্ডিডেট আছে সেয়া 3 নম্বৰ লিষ্ট অফ চেলেঞ্জ ভোট ইন ফৰ্ম 14 দুটা পাব লিষ্ট অফ ব্লাইণ্ড এণ্ড ইনফৰ্ম ইলেক্টৰ্ছ ইন ফৰ্ম 14A দুটা ফৰ্ম পাব in case of simultaneous election for assembly election addition accounts of votes 17C recorded should be given in pink color আৰু যদি simultaneous election হয় তেতিয়াহ'লে 17C টো pink color হ'ব 17টাত 10টা থাকিব প্লাছ আৰু ডিপেণ্ডিং হ'ব আৰু কেনেকুৱা ভাল মানে কিমানজন আছে 3 নম্বৰ হৈছে ষ্টেটুটৰী বুকলেট 3 হোৱাইট কালাৰ বুকলেট পাব এটা পাব ভোটাৰ শ্লিপ পাব নম্বৰ অফ ভোটাৰ শ্লিপ শ্বেল বি depended upon the number of voters in that booth গতিকে এয়া
ফিল্ডৰ মতে হ'ব যদি বোলে বুথত বেছি ভোটাৰ আছে তেতিয়াহ'লে ভোটাৰ স্লিপটো বেছি পাব ইন কেছ অফ চাইমুলটেনিয়াছ ইলেকশ্যন ফৰ এছেম্বলি ইলেকশ্যন ভোটাৰ স্লিপিং বুকলেট শুড বি প্ৰভাইডেড আৰু যদি চাইমুলটেনিয়াছ ইলেকশ্যন হয় এছেম্বলি ইলেকশ্যনৰ বাবে ভোটাৰ শ্লিপ পিংক কালাৰত দিব লাগিব আৰু ছেম হ'ব এটাই চাগে পাব বা ডিপেণ্ডিং অন দ্য ভোটাৰ লিষ্ট হ'ব চাৰি নম্বৰ হৈছে নন ষ্টেটুটৰী বুকলেট পাৰ্ট এ য়েল্ল' কালাৰ বুকলেট এটা পাব আৰু দ্য ডিক্লেৰেশ্যন বাই দ্য প্ৰিচাইডিং অফিচাৰ বিফৰ দ্য কমেন্সমেণ্ট অফ পল এণ্ড এট দ্য এণ্ড অফ দ্য পল পাৰ্ট 1 টু পাৰ্ট 4 দুটা পাব প্ৰিচাইডিং অফিচাৰ ডায়েৰী দুটা পাব পৰাপক্ষ দুটাই ফিল আপ কৰিব লাগে ভিজিট শ্বীট দুটা পাব এইটো দুটাই কৰিব লাগে প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট 1 2 3 4 প্ৰেচিডেণ্ট অফিচাৰ ৰিপৰ্ট বুলি এটা ফৰ্ম পাব সেয়া এটা পাব ফৰ্ম M21 ৰিচিট অফ ৰিটাৰ্ণ অফ ইলেকশ্যন ৰেকৰ্ড এণ্ড মেটেৰিয়েল আফটাৰ পল দুটা পাব নন ষ্টেটুটৰী বুকলেট পাৰ্ট বি য়েল্ল' কালাৰ বুকলেট এটা পাব পুলিং এজেণ্ট ৰিলিভিং এজেণ্ট মুভমেণ্ট শ্বীট এটা পাব এণ্ট্ৰি পাছ অফ পুলিং এজেণ্ট ৰিলিফ এজেণ্ট 10 আৰু বাঢ়িবও পাৰে ডিপেণ্ডিং আপন দ্য নাম্বাৰ অফ কেণ্ডিডেট বুলি কৈছে ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়নছ অফ ব্লাইণ্ড এণ্ড ইনফৰ্ম ভোটাৰ 10টা পাব দ্য ৰিচিট বুক এণ্ড কেছ ইফ এনি ইন ৰেচপেক্ট অফ চেলেঞ্জ ভোট 10টা পাব ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ আণ্ডাৰ ৰুল 49 MA টেষ্ট ভোটৰ কাৰণে 5টা পাব ফৰ্ম অফ ডিক্লেৰেশ্যন বাই ইলেক্টৰ হুজ নেম ইজ ইন ADS লিষ্ট বা absentee dead or shifted 10টা পাব letter of complaint to the SHO station house officer পুলিচ মানে SHO পুলিচ যদি মানে টেষ্ট ভোটত খেলি মেলি পায় 4টা পাব declaration obtained from electors as to their age 4টা পাব form list of electors who voted after giving declaration / refuse to give declaration 4টা পাব 6 নম্বৰ হৈছে candidate information booklet blue color booklet এটা পাব list of contesting candidate form 7 এটা পাব photocopy of signature of candidate / agent এটা পাব envelope বিষয় এতিয়া C হৈছে envelope set egg EVM paper white color master envelope for EVM papers white color eta pabo envelope for account of votes from 17C recorded eta pabo envelope for presiding officer report 1 mock poll certificate 2 3 eta pabo envelope for VVPAT paper slip of mock poll black color eta pabo in case of simultaneous election for assembly election 1 edition master envelope of 4 EVM papers in pink color 1 additional envelope for account of votes recorded 17C in pink color and 1 additional envelope for presiding officers report mock poll certificate 2 and 3 in pink color and 1 additional envelope for VVPAT paper slip of mock poll in black color for assembly poll EVM গতিকে এইটো simultaneous election কাৰণে অলপ বেলেগ তাতো আপোনালোকে ইয়াত যিখিনি ক'লে গতিকে প্ৰত্যেক এটা পাব তাৰপিছত envelope set to scrutiny document white color পাব master envelope for security documents white color এটা পাব envelope for presiding officers diary white color এটা পাব envelope for register of voters 17A white color এটা পাব envelope for the list of blind and infirm electors in form 14A and the declaration of the companions yellow color পাব এটা পাব envelope for visit sheet white color এটা পাব তাৰপিছত আহিল envelope set 3 statutory cover white color পাব master envelope for statutory cover white color এটা পাব envelope for mark copy of the electoral roll and the list of CSV classified service voter যদি কিবা থাকে if any white color পাব এটা পাব envelope for voter slip white color এটা পাব envelope for use standard ballot papers and the list in form 7B white color এটা পাব তাৰপিছত আহিল envelope for unused standard ballot paper white color এটা পাব envelope for the list of challenge votes in form 14 white color eta pabo in case of simultaneous election for assembly election 1 additional envelope for voter slip pink color eta pabo hetu jodi simultaneous election hoy tar pisot ahil envelope set for non statutory cover yellow color master and envelope for non statutory cover yellow color eta pabo envelope for copy or copies of electoral roll other than marked copy eta pabo yellow color envelope for appointment letters of polling agents in form 10 yellow color eta pabo envelope for election duty certificate in form 12B yellow color eta pabo envelope for declaration by the presiding officer yellow color eta pabo envelope for the receipt book and case
if any in respect of challenge vote yellow color eta pabo envelope for unused and damaged paper seal unused and damaged special tag yellow color eta pabo envelope for unused voter slip yellow color eta pabo envelope for the declaration obtained from electors as to their age and the list of such electors and the list of electors who have refused to make declaration as to their age yellow color eta pabo envelope for the form of declaration by elector under 49 MA eta pabo envelope for form of declaration by elector whose name is in SD list eta pabo envelope containing letter of complaint to SSO eta pabo in case of jodi simultaneous election hoy eta additional envelope pabo for declaration by the presiding officer in pink colored pabo for assembly poll tar pisot ahil envelope set 5 handbook instruction and other brown colored pabo master envelope for handbooks instruction etc brown color eta pabo envelope for one used and remaining indelible ink fials use stamp at brown color eta pabo envelope for other polling materials blue color pabo eta pabo seal tags and marks common address tag for ballot unit control unit aru VVPAT 14 ta pabo special tag 3 ta pabo green paper seal for EVM 3 ta pabo indelible ink 2 fial of 10cc মানে দুটা bottle pabo 10cc rubber stamp with arrow cross mark eta pabo metal seal for presiding officer eta pabo distinguishing mark rubber stamp eta pabo pink paper seal for sealing black envelope দুটা pabo mock poll slip stamp eta pabo tar pisot ahil handbooks and instruction the handbook of for presiding officer eta pabo instruction of electronic voting machine or VVPAT thakibo poster on how to cast vote on EVM and VVPAT eta pabo brochure for presiding officer on use of EVM or VVPAT eta pabo troubleshooting on use of EVM and VVPAT eta pabo mock poll leaflet eta pabo commission order of identification of electors through alternative documents eta pabo phone book / contact book for polling parties eta pabo checklist of presiding officer eta pabo tar pisot ahile eta stationery item stamp pad purple rongor eta pabo match box eta pabo signboard pabo presiding officer eta pabo polling officer 1 ekta pabo polling officer 2 duta pabo polling eta pabo sorry polling officer 2 eta pabo entry eta pabo exit eta pabo male eta pabo female eta pabo polling agent eta pabo you are under webcasting CCTV surveillance jodi hoy tenekwa hetu 4ta pabo miscellaneous notice specifying area etc is required by under rule 31A in the bracket 1 in the bracket A of the conduct of election rules 961 eta pabo ordinary pencil eta pabo ball pen 3 blue 1 red and 1 silver white color 5ta pabo blank paper 8ta sheet pabo pins 25 ta pabo sealing wax 6ta sticks pabo gum paste eta pabo blade eta pabo candlestick 4ta pabo thin twine thread 20 meter pabo metal rule eta pabo carbon paper 3ta pabo cloth or rag for removing oil etc small quantity eta pabo packing paper sheet 3ta pabo cup empty tin plastic box for holding indelible ink bottles 24 piece eta pabo drawing pin 24 piece pabo rubber band 20 ta pabo transparent adhesive tape eta pabo এইকেইটা মূল গোটেই টোটাল বহুত কেইটা বস্তু আছে বহুত সাৱধানতাৰে আপোনালোকে এই বস্তুবোৰ ল'ব লাগিব গোটেই তাক ইনভেষ্টিগেশ্যন কৰি চাব যে সেইকেইটা বস্তু মানে ৱৰ্কিং কৰা মুডত আছে নে নাই যদি এই বস্তুবোৰ নাথাকে পলিং ষ্টেচন আপোনাৰ মানে বহুত দিগদাৰ হ'ব তেতিয়া যদিও আপুনি মানে ছেক্টৰ অফিচাৰক জনাব তেওঁ কিন্তু সেইটো সময়মতে আহি নাপাবও পাৰে কাৰণ তেওঁৰ আণ্ডাৰ দেন 9-10টা অলৰেডি থাকিবই তাতো বিভিন্ন প্ৰব্লেম হ'ব পাৰে সেইকাৰণে আগতীয়াকৈ এই বস্তুসমূহ চাই ল'ব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে ইলেকশ্যন ডিউটিত কৰোঁতে আমি প্ৰায় EVM VVPAT কানেকশ্যন ডিছকানেকশ্যন আৰু অন্যান্য কাম কৰোঁতে প্ৰায় কিছুমান কমন মিষ্টেক কৰোঁ সেই মিষ্টেকসমূহ কি আৰু কেনেকৈ তাৰ পৰা বাচোঁ তাৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম common mistakes other than EVM/VVPAT operation by presiding officer মানে EVM VVPAT or বাদেও অন্যান্য বহুত আমাৰ ভুল হয় তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম নম্বৰ 1 টো হৈছে CRC was not done after mock poll তো যেতিয়াই আমি mock poll কৰোঁ mock poll কৰাৰ পিছত ইমান অন্যান্য কাম থাকে তো আমি পাহৰি যাওঁ যে আমি CRC টি কৰিলোঁ নাই C মানে হৈছে close close result clear CRC plus T to প্ৰায় থাকি যায় গতিকে CRC T গতিকে CRC T টো আমি প্ৰায় নকৰোঁ
আৰু সেইটো নকৰাইলে কিন্তু আপুনি ডাঙৰ বিপদত পৰিব নেক্সট মক পল স্লিপছ ৱেৰ নট ৰিমুভ আৰু প্ৰায় আমি মক পল স্লিপটো উলিয়াবলৈ পাহৰি যাওঁ এইবোৰ হৈছে কমন মিষ্টেক তো সেইটো নকৰিবলৈ হ'লে আগতীয়াকৈ সেইটো সতৰ্ক হৈ থাকক সজাগ হৈ থাকক থাৰ্ড আফটাৰ পল হেজ এণ্ডেড ফৰগট টু প্ৰেছ ক্ল'জ বাটন আৰু এইটো প্ৰায় দেখা পোৱা যায় যে হয়তো এক্সাইটমেণ্ট হ'ব পাৰে হয়তো অন্যান্য কামৰ ৰেছপনচিবিলিটি বুজা থাকিব পাৰে সেইবাবে ইলেকশ্যন প্ৰচেছটো শেষ হ'লে বোলে ভোটাৰ গোটেই ভোট দি শেষ হৈ গ'ল ইমান পাৰ্চেণ্টেজ ভোট হৈ গ'ল এতিয়া ভোট শেষ তাৰপিছত ডাইৰেক্ট মেচিনটো অফ কৰি দিয়ে সেইটো মানে ক্ল'জ বাটনটো টিপিবলৈ পাৰ হৈ থাকে ঠিক আছে ক্ল'জ বাটনটো টিপিলে কিমানটা ভোট হয় সেইটো দেখুৱাই তথাপিও এবাৰ টোটেলটো টিপি চাব পাৰি কিমানটা ভোট হ'ল সেইটো কৰিবলৈ পাহৰি যায় সেইটো নকৰিব সেইটো কমন মিষ্টেক হয় সেইটো হ'লে কিন্তু বহুত দিগদাৰ হয় নেক্সট ইভেন ৱেন অনলি VVPAT ইজ ৰিপ্লেচ মক পল ৱাজ ডান উইচ ৱাজ নট পাৰ্মিটেড আৰু যেতিয়া VVPAT বোলে বেয়া হৈ গ'ল কিবা কাৰণত হৈ গ'ল VVPAT বেয়া হৈ যায় তো তাৰপিছত বহুতে কি কৰে মক পলটো কৰে মক পল কৰাৰ প্ৰয়োজন নাই যদি VVPAT বেয়া হয় অকল BU আৰু CU বেয়া হ'লেহে মক পল কৰা হয় সেইটো প্ৰতিটো কেণ্ডিডেটৰ এগেইনষ্টত এটা ভোট ইনক্লুডিং নটা তাতকৈ বেছি দিব নালাগে সেইটো বহুতে ভুল কৰে নেক্সট ডিড নট ছাবমিট 17C ছাম ছাবমিটেড উইথ ইনকমপ্লিট ডিটেইলছ আৰু কিছুমানে 17C ছাবমিট নকৰে 17Cটো আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তু হয় সেইটো একদম ছাবমিট কৰিবলৈ নাপাহৰিব আৰু ইনকমপ্লিট ডেটা দি বহুতে ছাবমিট কৰে তেতিয়া কিন্তু সেইটো ছাবমিট গ্ৰহণ নকৰে এইটো ডাঙৰ ভুল এই ভুলৰ পৰা বাচি থাকক নেক্সট ভোটাৰ টাৰ্ণ আউট ৰিপৰ্ট ৱাজ নট প্ৰপাৰলি গিভেন আৰু কিমান ভোটাৰ টাৰ্ণ আউট হ'ল কি নহ'ল সেই সম্পূৰ্ণ বস্তুসমূহক ভোটাৰ টাৰ্ণ আউট ৰিপৰ্টত ভৰাব লাগে সেইবোৰ প্ৰপাৰলি দিয়া নাযায় তাৰ পৰা গতিকে বাচি থাকিব গতিকে সেইটো আপুনি দিব লাগিব নেক্সট total electors assigned to the polling station was mentioned instead of total votes polled গতিকে কিমান ভোট হ'ল সেইটো নিলিখে কিমানটা ভোট আছিল সেইটো লিখি থৈ দিয়ে গতিকে সেইটোৰ পৰা আপুনি বাচক সেইটো এটা ভুল হয় মেল এণ্ড ফিমেল ভোটাৰ্ছ ফিগাৰ্ছ ৱেৰ নট গিভেন আৰু পুৰুষ আৰু মহিলাৰ যিটো ভোটাৰ যিটো ফিগাৰ সেইটো নিদিয়ে বহুত সেইটো এটা ভুল সেই ভুলৰ পৰা বাচক নেক্সট EVMs VVPATs were replaced unsuccessfully unnecessarily for example connections were not made properly but still EVMs were replaced তো কেতিয়াবা এনেকুৱাও হয় EVM মানে কাম কৰি আছে কিন্তু দুটামান বস্তু কানেকশ্যনটো ঢিলা হোৱাৰ কাৰণে অন্যান্য মানে যিটো কানেকশ্যনত খেলিমেলি হোৱাৰ কাৰণে মানে VVPAT বদলাব লগা হয় বা EVM বদলাব লগা হয় গতিকে তেনেকুৱা মানে আননেচেচাৰী মানে বদলায় যিটো নকৰিলেও হৈ যায় গতিকে তেনেকুৱা হোৱাৰ পৰা বাচিব লাগিব আপোনালোকে সেইটো মানে সময় খৰচী শক্তি খৰচী আৰু এটা ডাঙৰ বিপদ আনিব পাৰে কাৰণ যদি মানুহ তাতে ৰৈ থাকে 3-4 ঘণ্টা যদি লেট হৈ যায় তো মানুহ মানে অলপ যদি সাধাৰণ ভাষাত গৰম হৈ যায় নেক্সট এড্ৰেছ টেক্স ফৰ কেৰি কেছেছ অফ EVM VVPAT were not tied and sealed at the end of the poll তাৰপিছত বহুতে কি কৰে EVM VVPATটোক কেৰিং কেছত নভৰায় আৰু ভালকৈ নেবান্ধে চিল নকৰে এড্ৰেছ টেগ নলগায় গতিকে এয়া হৈছে ডাঙৰ ভুল গতিকে এই ভুলৰ পৰা বাচক ঠিক আছে গতিকে এইবোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আৰু গুৰুত্বপূৰ্ণ মিষ্টেক হয় যি মিষ্টেকে আমাক বিপদত পেলাব পাৰে গতিকে ইয়াৰ পৰা বাচি থাকক ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যনৰ টাইমত বা ভোটিং চলি থাকোঁতে যদি কেনেবাকৈ EVM বা VVPAT বা অন্যান্য ইয়াৰ লগত জড়িত মেচিনসমূহ যদি বেয়া হৈ পৰে তেতিয়া কি কৰিব ভগৱানক প্ৰাৰ্থনা কৰিছোঁ তেনে পৰিৱেশ নাহক কিন্তু আমি সদায় নিগেটিভ পৰিস্থিতিৰ বাবে নিজকে প্ৰস্তুত কৰিব লাগে যিমানেই যি হওক মেচিনটো মেচিনে হয় মেচিন বেয়া হোৱাৰ চান্স বহুত বেছি থাকে কিন্তু এনে বহু ক্ষেত্ৰত বেয়াও নহয় কিন্তু বেয়া হোৱাৰ চান্সো থাকে যদি থাকে তেতিয়াহ'লে আমি তাৰ বিষয়ে জনাটো খুবেই দৰকাৰ আৰু যেতিয়াই তেনে পৰিস্থিতি উদ্ভৱ হয় যাতে তেনে পৰিস্থিতিত আমি আমাৰ মানসিক সন্তুলন যাতে হেৰুৱাই নেপেলাওঁ খং যাতে নকৰোঁ দুখ যাতে নকৰোঁ নিৰাশাত যাতে নুভোগোঁ বা মানে ক'ব নোৱাৰা যাতে নহওঁ তাৰ বাবে মই কিছুমান কথা ক'ম যে যদি EVM বা VVPAT বেয়া হয় তেতিয়াহ'লে কেনেকৈ সেই পৰিস্থিতিৰ লগত মোকাবিলা আপুনি কৰিব পাৰিব নম্বৰ 1 আহোঁ যদি
একচুৱেল পল বোলে চলি আছে ঠিক আছে আপোনাৰ 8টা বজাত একচুৱেল পল আৰম্ভ হ'ল 11টা বজাত আপোনাৰ মেচিন বেয়া হ'ল যিকোনো পৰিস্থিতি হ'ব পাৰে মই জাষ্ট এটা উদাহৰণ দিছোঁ তেতিয়া যদি বোলে বেলেট ইউনিটটো ডিফেক্টিভ হৈ গ'ল বেলেট ইউনিট কাম নাই কৰা এৰৰ বা অন্যান্য ধৰণৰ বস্তু দেখুৱাই আছে কণ্ট্ৰল ইউনিটত তেতিয়া কি কৰিব তেতিয়া কিন্তু আপুনি বিউটো বদলাব লাগিবই লগত চিউ বদলাব লাগিব আৰু ভিভিপেটো বদলাব লাগিব মানে গোটেই কমপ্লিট ছেটটোৱে বদলাব লাগিব আৰু যদি চিউ ডিফেক্টিভ হৈ যায় কণ্ট্ৰল ইউনিট বোলে নচলে বেয়া হৈ গ'ল এৰৰ দেখুৱাই আছে বহুতবাৰ বাৰম্বাৰ আপুনি কাম কৰাৰ পিছতো তেতিয়া কি কৰিব তেতিয়াও বিউ চিউ আৰু ভিভিপেটে তিনিটা বস্তুৱে বদলাব লাগিব তাৰ মানে বিউ আৰু চিউ যদি বেয়া হয় বা দুটাৰ ভিতৰত যদি এটাও বেয়া হয় তেতিয়াহ'লে কমপ্লিট ছেট বিউ চি আৰু ভিভিপেটক বদলাব লাগিব তাৰপিছত কি অন্যান্য প্ৰক্ৰিয়া থাকিব তাৰপিছত মক পল কিন্তু কৰাটো বাধ্যতামূলক হয় কিন্তু মক পল আপুনি আগত যদি 50টা কৰিছিলোঁ এতিয়া 50টা কৰিব নালাগে এতিয়া মাত্ৰ এটা কৰিলে হ'ল ঠিক আছে মক পল বাই কাষ্টিং 1 ভোট টু ইচ আনমাস্ক বাটন প্ৰতিটো বাটনৰ বাবে প্ৰতিটো কেণ্ডিডেটৰ বাবে ইনক্লুডিং নটা এটাকৈ ভোট দিব লাগিব বুজিলে এটা প্ৰতিটো কেণ্ডিডেটৰ বাবে আৰু ইনক্লুডিং নটা ছেকেণ্ড ৰিমুভ ভিভিপেট বেটাৰী তাৰপিছত ভিভিপেট বেটাৰীটোক উলিয়াব লাগিব চিল ডিফেক্টিভ ইউনিটছ ইন কেৰিং কেছেছ তাৰপিছত লগালগ ভিভিপেটৰ বেটাৰীটো উলিয়াই যিমানবোৰ ডিফেক্টিভ হ'ল বেয়া হ'ল সেই সকলো মেচিনৰ ইউনিটসমূহক আমি কেৰিং কেছত পুনৰ ভৰাই দিব লাগিব চিল কৰি নেক্সট প্ৰিপেয়াৰ পিআৰ ৰিপৰ্ট পাৰ্ট 1 এণ্ড পাৰ্ট 5 তাৰপিছত প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট যিটো ফৰ্ম থাকে সেই ফৰ্মত পাৰ্ট 1 আৰু পাৰ্ট 5ত সেই দুটা বস্তু আপুনি ফৰ্ম ফিল আপ কৰিব লাগিব যে বিউ বেয়া হ'ল বা চিউ বেয়া হ'ল ঠিক আছে নেক্সট বোলে অকল চিউৰ বেটাৰীটো বেয়া হৈ গ'ল চিউৰ বেটাৰী ডেমেজ হৈ যাব পাৰে কিবা কাৰণত চিউ বেটাৰী ডিফেক্টিভ হৈ গ'ল তেতিয়া কি কৰিব তেতিয়াহ'লে আপুনি একো চিন্তা কৰিবলৈ প্ৰয়োজন নাই আপোনাৰ ছেক্টৰ অফিচাৰক এছক জনাই আপুনি বেটাৰীটো ৰিপ্লেচ বদলালে হ'ব ইয়াৰ বাবে কোনো ধৰণৰ মকপল প্ৰয়োজন নাই কোনো ধৰণৰ প্ৰিপেয়াৰ কৰিব নালাগে ৰিপৰ্ট প্ৰিচাইডিং অফিচাৰৰ ডায়েৰীত যিটো পাৰ্ট 2 লাগিব আপুনি পিআৰঅ ৰিপৰ্ট পাৰ্ট 2 প্ৰিচাইডিং অফিচাৰ যিটো ৰিপৰ্ট থাকিব ফৰ্মত সেইটোত পাৰ্ট 2 আপুনি বনাব লাগিব মক পল খালি প্ৰয়োজন নাই কিন্তু প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট কিন্তু পাৰ্ট 2ত ভৰাব লাগিব সিমানে তাৰপিছত বোলে ভিভিপেটটো ডিফেক্টিভ হৈ গ'ল ভিভিপেটটো বেয়া হৈ গ'ল তেতিয়া কি কৰিব তেতিয়াও চিন্তা হোৱাৰ একো প্ৰয়োজন নাই ৰিপ্লেচ কৰক ভিভিপেট মাত্ৰ ভিভিপেট বদলালে হ'ল ইয়াৰ বাবে কোনো ধৰণৰ মক পল দিব নালাগে খালি ৰিমুভ ভিভিপেট বেটাৰী চিল ডিফেক্টিভ ভিভিপেট ইন কেৰিং কেছ খালি আগৰ যিটো বেয়া হোৱা ভিভিপেট বেটাৰীটো সেইটো খুলি তাক পুনৰ তাৰ নিজৰ ঘৰত নিজৰ কেছত কেৰিং কেছত চিল কৰি ভৰাই দিয়ক আৰু পিআৰঅ ৰিপৰ্ট প্ৰিচাইডিং অফিচাৰ ৰিপৰ্ট পাৰ্ট 5টো ভৰাই দিয়ক ঠিক নেক্সট যদি বোলে ভিভিপেটৰ বোলে বেটাৰী ডিফেক্টিভ হৈ গ'ল ভিভিপেটৰ বেটাৰী কাম নকৰা হৈ গ'ল বোলে 0% দেখুৱাইছে বা বোলে অনেই হোৱা নাই তেতিয়া কি কৰিব তেতিয়া ৰিপ্লেচ কৰক ভিভিপেট বেটাৰী অনলি অকল ভিভিপেটৰ বেটাৰী ৰিপ্লেচ কৰিলে হ'ল ইয়াৰ কাৰণে কোনো ধৰণৰ মকপল কোনো ধৰণৰ লেখা মেলা কৰাৰ প্ৰয়োজন নাই তাৰপিছত একচুৱেল পলৰ আগত যদি কিবা বেয়া হয় তেতিয়া কি কৰিব তেতিয়া আপুনি যিটো বেয়া হৈছে অকল সেইটো বদলালে হ'ব যেনে ইয়াত কৈছে ৰিপ্লেচ ডিফেক্টিভ ইউনিট বা ইউনিটছ অনলি অকল বেয়া হোৱা ইউনিটটোক বদলালে হ'ব আৰু মক পলটো কণ্টিনিউ মক পল উইথ নিউ ইউনিট নতুন ইউনিটৰ লগৰ যিটো মক পল সেইটো চলি থাকিব প্ৰিপেয়াৰ পিআৰঅ ৰিপৰ্ট পাৰ্ট 1 এণ্ড পাৰ্ট 4 এইটো ৰিপৰ্টটো প্ৰস্তুত কৰিব লাগিব আৰু ডিফেক্টিভ ইউনিটটোক আমাৰ ছেক্টৰ ইউনিটক পঠাই দিব লাগিব তেওঁ সেইটো লৈ যাব ঠিক আছে
তাৰপিছত কৈছে ডু নট অপেন চিল ভিভিপেট ড্ৰপ বক্স ইন এনি কেছ কোনো কাৰণতে ভিভিপেটৰ যিটো ড্ৰপ বক্স য'ত ৰিচিপ্টবোৰ বা শ্লিপবোৰ পৰে সেইটো কোনো কাৰণতে চিল নকৰিব অলৱেজ ছুইচ অফ চি ইউ বিফ'ৰ এনি কানেকশ্যন অৰ ডিছকানেকশ্যন যিকোনো কানেকশ্যন বা ডিছকানেকশ্যন কৰাৰ সময়ত সদায় চি ইউটো ছুইচ অফ থাকিব অন নকৰিব অলৱেজ কানেক্ট বাই মেটচিং ৰেড ব্লেক কালাৰ কোড আৰু যেতিয়াই কানেক্ট কৰিব তেতিয়াই ৰেডটো যাতে ৰেডত খাইছে ব্লেকটো যাতে ব্লেকত খাইছে বা অন্যান্য যিটো কালাৰ থাকিব ইন ফিউচাৰ সেইটো মতে সেইটো ভৰাব পুট ভিভিপেট ছুইচ ইন আনলক পজিশ্যন বিফ'ৰ ছুইচিং অন চি ইউ আৰু যেতিয়াই চি ইউটো অন কৰিবলৈ যাব তেতিয়া কিন্তু লক হৈ থকা ভিভিপেটটোক উলম্ব আনলক কৰি পেলাব মানে হৰাইজেণ্টেলৰ পৰা ভাৰ্টিকেল কৰি পেলাব একদম সহজ মই যিমান পাৰোঁ নিজৰ মতে বুজাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক আৰু ইয়াত কিছুমান দিয়া আছে এইটো ছবি চাব পাৰে কেনেকৈ তেওঁলোকে কানেকশ্যনটো কৰিছে ইমানে কথা আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোক উপকৃত হ'ব এটা কথা চিয়'ৰ হৈ যাব যে মেচিন বেয়া নহওক কিন্তু যদি হৈ যায় তেতিয়া কি কৰিব সেইটো কিন্তু সদায় মনত থ'ব আৰু তাৰ কাৰণে সদায় আগতীয়াকৈ প্ৰস্তুত হৈ থাকিব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আমাৰ পুলিং অফিচাৰসকলৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কিছুমান ক'বলৈ চেষ্টা কৰিম যেতিয়া আমাৰ মক পল শেষ হৈ যাব একচুৱেল পল আৰম্ভ হ'ব তেতিয়া আমি কিছুমান কথা খুবেই গুৰুত্ব সহকাৰে ল'ব লাগে গতিকে সেই কথাসমূহ মই জনাবলৈ চেষ্টা কৰিম নম্বৰ 1টো হৈছে ডণ্ট অপাৰেট দ্য পেপাৰ ৰোল নব টিল দ্য এণ্ড অফ দ্য পল আৰু যেতিয়ালৈকে পল শেষ নহয় তেতিয়ালৈকে কিন্তু আপোনালোকে যিটো পেপাৰ ৰোলৰ নব থাকে সেইটো কিন্তু হিলাহিলি চুৱাচুই অন অফ সেইবোৰ যাতে নকৰে সেইটো কিন্তু মনত থ'ব ছেকেণ্ড নম্বৰ সেইটো ভিভিপেটৰ ছেকেণ্ড নম্বৰ ডণ্ট ফৰগেট প্ৰেছিং অফ ক্ল'জ বাটন অফ চি ইউ আফটাৰ কমপ্লিশ্যন অফ পল আৰু যেতিয়াই ভোটিং শেষ হৈ গ'ল তো খৰধৰ কৰাৰ বাবে কিছুমানে হয়তো চি ইউত থকা যিটো ক্ল'জিং বাটন সেইটো মানে প্ৰেছ কৰিবলৈ পাহৰি থাকে সেইটো একেবাৰে নকৰিব সেইটো মাৰাত্মক ভুল হ'ব ডণ্ট ফৰগেট প্ৰেছিং অফ ক্ল'জ বাটন অফ চি ইউ আফটাৰ কমপ্লিশ্যন অফ পল বুলি কৈছে কোনো কাৰণতে আপুনি সেইটো নেপাহৰিব 3 নম্বৰ ডণ্ট কণ্ডাক্ট মক পল ইন কেছ অফ ৰিপ্লেচমেণ্ট অফ অনলি ভিভিপেট ডিউৰিং দ্য একচুৱেল পল আৰু যদি কিবা কাৰণত ভিভিপেটটো বদলাব লগা হয় যিটো মানে হোৱাৰ সম্ভাৱনা খুব বেছি থাকে ভিভিপেট 3-4বাৰলৈকে চেঞ্জ হয় হয়তো তাতকৈ বেছিও হ'ব পাৰে বিভিন্ন কাৰণত হয় মেল ফাংচন হয় আৰু যদি তেনে পৰিস্থিতি হয় তেতিয়া মক পল বাৰে বাৰে কণ্ডাক্ট নকৰিব মানে মক পল আপুনি কণ্ডাক্ট নকৰিবই একচুৱেল পলৰ টাইমত ঠিক আছে 4 নম্বৰ ডণ্ট হেং এনি ইলুমিনেশ্যন বাল্ব অভাৰ ভিভিপেট এট ভোটিং কম্পাৰ্টমেণ্ট যিটো ভোটিং কম্পাৰ্টমেণ্টত ভিভিপেটটো থ'ব বা অন্যান্য EVM মেচিন থ'ব তাৰ ওপৰত যাতে এক বহুত বেছি লাইট দিয়া যাতে বাল্ব ব্যৱহাৰ নকৰে সেইটো মনত থ'ব নহ'লে সেইটো গৰম হৈ যাব মানে সেইটোৱে গৰম মানে সৃষ্টি কৰিব আৰু তাৰ বাবে মেচিন বেয়া হ'ব 5 নম্বৰ ডণ্ট ছুইচ অন দ্য কণ্ট্ৰল ইউনিট এট দ্য টাইম অফ কানেকশ্যন এণ্ড ডিছকানেকশ্যন অফ বেলট ইউনিট কণ্ট্ৰল ইউনিট এণ্ড ভিভিপেট আৰু যেতিয়া BU CU আৰু ভিভিপেটটো ডিছকানেক্ট কৰিব সেইটো সময়ত যাতে কোনো কাৰণত আপুনি CUটো ছুইচ অন যাতে নকৰে এইটো মনত থ'ব কানেকশ্যন কৰা টাইমত আৰু ডিছকানেকশ্যন কৰা টাইমতো দুয়োটা সময়ত 6 নম্বৰ ডণ্ট ছুইচ অন কণ্ট্ৰল ইউনিট ৱেন ভিভিপেট পেপাৰ ৰোল নব ইজ ইন লক পজিশ্যন আৰু যেতিয়াই আপোনাৰ ভিভিপেটটো অফ হৈ থাকিব অফ মানে হৈছে হৰাইজেণ্টেল পজিশ্যনত থাকিব বা লক বুলি কয় লক পজিশ্যনত থাকিব সেইটো পজিশ্যনত থাকোঁতে কিন্তু কেতিয়াও ছুইচটো অন নকৰিব সেইটো মনত থ'ব 7 নম্বৰ ডণ্ট ফৰগেট টু টেপ দ্য ইণ্টাৰকানেক্টিং কেবল অফ BU/VVPAT টু দ্য লেগ অফ দ্য টেবল উইথ ট্ৰান্সপাৰেণ্ট এডহেচিভ টেপ আৰু আপোনালোকে জানে BU VVPAT ইত্যাদিৰ যিটো ওলায় মানে কেবল যিবোৰ কেবল তেওঁলোকত থাকিব সেই ইণ্টাৰকানেক্টিং কেবলবোৰ যাতে আপুনি খুব ধুনীয়াকৈ বান্ধি থৈ দিয়ে যাতে মানুহৰ ভৰিত লাগি যাতে প্ৰব্লেম নহয় সেইটো আপুনি কৰিব লাগিব
তাৰ বাবে আপোনালোকে ট্ৰান্সপাৰেণ্ট এডহেচিভ টেপ পাব সেই টেপটো তাত লগাই সেইটো ধুনীয়াকৈ সেইটো ঠিক কৰি থ'ব BU VVPAT ঠিক আছে 8 নম্বৰ don't forget to press both sides latches of connector while disconnecting the cable আৰু কেতিয়াও নেপাহৰিব দুয়োটা যিটো সাইড থাকিব কেবলবোৰৰ সুইচটো যেতিয়া আমি ভৰাই দিম হেতু যাতে মানে টিপিবলৈ যাতে নেপাহৰিব আপুনি মানে যেতিয়া ডিসকানেক্ট কৰে কানেক্ট কৰাৰ টাইমত নালাগে ডিসকানেক্ট কৰাৰ টাইমত কিন্তু লাগিব 9 নম্বৰ don't forget to clear mock poll data from the control unit and VVPAT mock slip from VVPAT in mock poll process আৰু mock poll processৰ টাইমত এটো কৈছে CUৰ পৰা যাতে আপুনি mock poll dataটো ক্লিয়াৰ কৰে হেতু মনত থব আৰু VVPATৰ পৰা যাতে mock slip সমূহ উলিয়াই লয় হেতু মনত থব 10 number don't enter into the voting compartment to educate illiterate how to cast vote use cardboard BU for this purpose আৰু কোনো কাৰণতে যাতে আপুনি কোনো অশিক্ষিত illiterate যদি ভোট ইলেক্টৰ আহে তেওঁক যাতে কোড ভোট দিব লাগে কেনেকৈ দিব লাগে হেতু নেদেখুৱাই মেচিনৰ মানে কাখত গৈ আপুনি তাৰ বাবে কাৰ্ডবোৰ্ড এটা ব্যৱহাৰ কৰিব পাৰে যেটো আপোনাক দিবই 11 নম্বৰ don't switch off switch on EVM during poll process যেতিয়া polling process আৰম্ভ হৈ যাব তেতিয়া কিন্তু কোনো কাৰণত switch off আৰু switch on নকৰে EVM মানে সকলো EVM মানে যেটো তিনটা যে অংগ আছে গোটে তিনটা অংগ অন অফ নকৰিব 12 নম্বৰ don't forget to remove VVPAT power pack battery from VVPAT before sealing of VVPAT in its carrying case after completion of poll আৰু যেতিয়াই VVPATৰ পাৱাৰ পেকটো উলিয়াব মানে বেটাৰীটো যেতিয়া উলিয়াব লাগে যেতিয়া ভোটিং হে হৈ গল তাৰ পিছত হে বেটাৰীটো উলিয়াই বেলেগকৈ হেতু নিব লাগে আৰু তাৰ পিছত VVPATৰ যেটো হেতু বেটাৰী কম্পাৰ্টমেন্ট থাকে হেতু যাতে সিলিং হেতু উলিয়াই তাক যেটো তাৰ নিজা যেটো জেগা থাকিব তাত ভৰাওতে যাতে সিলিং কৰিবলৈ নেপাহৰে হেতু কথাটো কৈছে বুজি পাইছে একদম সহজ হয় টান নহয় আশা কৰো এই ভিডিও আপোনাক সহায় কৰিব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিওটিত মই আপোনালোকক মক পলৰ টাইমত মক পলৰ সময়ত কিছুমান সাৱধানতা অৱলম্বন আমি কৰিব লাগে তাৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম নম্বৰ 1 টো হৈছে don't start mock poll if no or one election agent is present wait for 15 minutes Election Commission of India guideline মতে 90 মিনিট আগত একচুয়াল পলৰ আমি আমাৰ মক পল আৰম্ভ কৰিব লাগে আৰু যদি কিবা কাৰণত কোনো ধৰণৰ পুলিং এজেন্ট ইলেকশন এজেন্ট আহি পৰা নাই 90 মিনিটৰ আগত কৰিব লাগে কিন্তু আহি পৰা নাই তেতিয়া হলে 15 মিনিট আপুনি ৰব পাৰে তাতকৈ পিছতো যদি নাহে তেতিয়া কিন্তু আৰম্ভ কৰিব পাৰে কিন্তু তাতকৈ মানে কোনো যদি নেথাকে আপুনি কিন্তু 15 মিনিট ৰবই লাগিব next don't stop mock poll without casting at least 50 votes আৰু 50টা ভোট নোহোৱালকে কাষ্ট নকৰালৈকে কোনো পদ্ধে যাতে আপুনি mock poll টো বন্ধ নকৰে বেছি কৰিব পাৰে more than 50 is allowed but less than 50 is not allowed 3 নম্বৰ don't keep BU CU and VVPAT on one table for mock poll keep BU and VVPAT at voting compartment আৰু কোনো কাৰণতে যাতে আপুনি BU CU আৰু VVPAT এই তিনটা মেচিনক আপুনি যাতে একেটা জায়গাত নথয় BU আৰু VVPATক তাৰ ভোটিং কম্পাৰ্টমেন্ট যেটো থাকিব নিজাববিয়াকে তাতে থব হেতু কিন্তু মনত থব next 6 নম্বৰ don't forget to cast at least one vote to each candidate button including nota during mock poll আৰু নটাক কিন্তু এটা হলো ভোট দিব হেতু নেপাহৰিব আৰু প্ৰতিজন ক্যান্ডিডেটকে কিন্তু at least এটা ভোট লো দিব লাগিব টোটাল 50 হ'ব লাগিব মিনিমাম next 5 number don't leave any mock poll slip inside the VVPAT slips compartment after completion of mock poll on poll day আৰু জিদনাখন আপোনালোকে mock poll কৰিব হেদনাখন কিন্তু কোনো কাৰণতে mock poll slip যাতে VVPATৰ কম্পাৰ্টমেন্টত যাতে থাকি না যায় হেতু মনত থব যিমানটা কৰিছিলে গুটেখিনি উলিয়াই লব number 6 don't forget to delete mock poll data
from the CU before starting of actual poll আৰু কোনো কাৰণতে যাতে mock poll ডেটাটো থাকি নাযায় আপুনি যাতে তাক CRC মাৰি যাতে ক্লিয়াৰ কৰি পেলায় সেইটো কিন্তু একদম ক্লিয়াৰ কৰি ল'ব সেইটো একচুৱেল পলৰ আগত কিন্তু স্পষ্ট হ'ব লাগিবই 7 নম্বৰ don't keep mock poll VVPAT slips unstamped in black envelope আৰু কোনো কাৰণতেই VVPAT slip যিবোৰ থাকিব সেই স্লিপসমূহ ব্লেক এনভেলপত ভৰাওঁতে তাত যাতে ষ্টাম্প নমৰাকৈ নথয় ষ্টাম্প মাৰিবই লাগিব 8 নম্বৰ don't forget to tally EVM count with VVPAT slips count during mock poll আৰু mock pollৰ টাইমত VVPATৰ যিটো স্লিপ ওলাইছে আৰু EVMে যিমানটা ভোট দেখুৱাইছে সেই বস্তুটো যাতে একদম সমান হয় ইকুৱেল হয় সেইটো কিন্তু আপুনি চাবই লাগিব 9 নম্বৰ don't forget to fill mock poll certificate part 1 of presiding officer report আৰু presiding officer report বা ডায়েৰী যিটো থাকে সেই ডায়েৰীত কিন্তু mock poll certificateৰ এটা জেগা থাকে সেইটো যাতে আপুনি মানে ফৰগেট নহয় মানে আপুনি যাতে পাহৰি নাযায় সেইটো ফিল আপ কৰিবলৈ 10 নম্বৰ don't start actual poll without sealing result section of CU and drop box of VVPAT and taking signature of polling agent আৰু কোনো কাৰণতেই সিলিং নকৰাকৈ যাতে আপুনি একচুৱেল পোল ষ্টাৰ্ট নকৰে সিলিং ইয়াত কৈছে যে ৰিজাল্ট সেকশনটো স্পেশাল এড্ৰেছ টেগ দি সিলিং কৰিব লাগিব CU2 আৰু VVPATৰ ড্ৰপ বক্সটো য'ত আমি যাৰ পৰা আমি ৰিচিটসমূহ উলিয়াওঁ সেইটো আপুনি সিলিং কৰিব লাগিব আৰু তাত পুলিং এজেণ্টৰ সিগনেচাৰ থাকিব লাগিব সিলিঙৰ টাইমত মানে যিটো কাগজ তাত ব্যৱহাৰ কৰিব বা যিটো টেগ এইকেইটা মূল কথা মক পলৰ টাইমত আমি কিছুমান কথা যিবোৰ আমি নকৰিব লাগে তাৰ বিষয়ে মই এই ভিডিঅ'টিত জনালোঁ ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে আৰু আপুনিও ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং নহ'লে প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত পৰিছে তেতিয়াহ'লে আপোনালোক হ'ল এটা টিম সেই টিমে কিছুমান কথা জানিব লাগে ইলেক্ট্ৰনিক ভোটিং মেচিনৰ বিষয়ে আৰু VVPAT আৰু CUBৰ বিষয়ে গতিকে এই সকলো বিষয়সমূহ মই এই ভিডিঅ'ৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম মোৰ এই ভিডিঅ'ৰ উদ্দেশ্যটো হ'ব যে যেতিয়াই আপোনালোকে পোলিং ষ্টেচনৰ দিশে যাব তেতিয়াই মেচিনসমূহ কেনেকৈ নিব আৰু মেচিনসমূহৰ লগত ল'ব লগা কিছুমান সাৱধানতাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম যদিও এই ভিডিঅ'টি মই মোৰ ৰিচাৰ্চৰ দ্বাৰা বনাইছোঁ কিন্তু আপোনালোকে এইটো কথা কিন্তু চিয়ৰ কৰি ল'ব যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিটো গাইডলাইন সেই গাইডলাইন মতেহে সকলো হ'ব ইয়াত হয়তো মই কিছুমান কথাৰ মাজত কিছুমান ভুলকৈও ক'ব পাৰোঁ হৈ যায় মানুহ মাত্ৰে ভুল সেইবাবে সদায় ভেৰিফাই কৰি ল'ব ইয়াত কৈছে don'ts while handling electronic voting machine and voter verifiable paper audit trail EVM আৰু VVPAT এই দুটা বস্তুটো যেতিয়াই আমি হেণ্ডেল কৰিম বা যেতিয়া আমি ব্যৱহাৰ কৰিম তেতিয়া আমি কি কথা মনত ৰখা উচিত relevant for PRO and team presiding officer আৰু তেওঁৰ পুলিং টিমৰ বাবে এয়া অতিকৈ গুৰুত্বপূৰ্ণ হ'ব during dispersal to polling stationৰ যোৱাৰ টাইমত don't forget to ensure EVM/VVPAT is related to the particular polling station for which it has been allotted একেবাৰে আৰম্ভণি মানে ধৰি লওক আপোনাৰ ভোটিং হ'ব 20 তাৰিখ 19 তাৰিখে আপুনি যেতিয়া বস্তুবোৰ গোটোৱাৰ পিছত যেতিয়া আপোনালোক যাব তাৰ আগত কিন্তু যেতিয়া বস্তুবোৰ ল'ব তেতিয়া EVM বা VVPATৰ লগত জড়িত সকলো বস্তুবোৰ চাই ল'ব যেনে সেই EVM VVPATত কিছুমান সিৰিয়েল নম্বৰ থাকিব তাত পুলিং ষ্টেচনৰ নম্বৰ থাকিব তাত পুলিং ষ্টেচন নেম থাকিব আৰু আপুনি যিটো পুলিং ষ্টেচনত পৰিছে সেই পুলিং ষ্টেচনৰ নম্বৰ আৰু ডিটেইলছ এই মেচিনৰ লগত মিলিছে নাই সেইটো চাই লোৱাটো আপোনাৰ প্ৰথম কৰ্তব্য
EVM আৰু VVPAT EVM মানে প্ৰায় আমি CU BU কে কওঁ গতিকে CU BU প্লাছ VVPAT মিলি EVM হয় গতিকে এই কামটো আপুনি কৰিব সেকেন্ড don't take away any EVM and VVPAT to any unauthorized place like residence etc. আৰু কোনো কাৰণতেই যিকোনো পৰিস্থিতিতেই আপুনি কিন্তু এই মেচিনকেইটাক এই তিনিটা যিটো মেচিন পাব আপুনি সেই মেচিনকেইটাক কিন্তু আপুনি হোটেলত বা কাৰোবাৰ ঘৰত বা অন্যান্য যিবোৰ জেগা থাকিব এক্সেপ্ট পুলিং ষ্টেচন আপুনি ক'তো নিব নোৱাৰে Don't repeatedly switch on and off the VVPAT as it will deplete the battery as well as paper roll causing problems during the poll day. আৰু কৈছে কোনো কাৰণতে আপুনি বাৰে বাৰে VVPATটোক অন আৰু অফ নকৰে নহলে যদি কিবা কাৰণত মেচিনটো বেয়া হয় মেল ফাংচন হয় তেতিয়া আমি প্ৰায় দেখোঁ যে মানুহবোৰে অন আৰু অফটো বাৰে বাৰে কৰি থাকে এইটো নকৰিব যদি এইটো কৰে যদিও সেইটো ভাল হোৱাৰ সম্ভাৱনা আছিল হেতু নহব আৰু আপোনাৰ বেটাৰীটো বেয়া হৈ যাব আৰু পেপাৰ ৰোল যাৰ দ্বাৰা পেপাৰ স্লিপবোৰ পৰে হেতু কিন্তু নুলাব হেতু নকৰিব 4 নম্বৰ don't forget to switch off the CU while connecting or disconnecting the EVM units and VVPAT using cables আৰু আপুনি CUৰ সুইচটো অফ কৰিবলৈ একেবাৰে নেপাহৰিব যেতিয়া কানেক্টিং বা ডিসকানেক্টিং কৰিব EVMটো ঠিক আছে আৰু VVPATৰ যিটো কেবল হেতু যাতে প্ৰপাৰলি আপুনি ফিট কৰে হেতু কিন্তু মনত থব 5 নম্বৰ don't pull the cable of BU and VVPAT while disconnecting from the CU যেতিয়াই BU আৰু VVPAT এই দুটাৰ মাজত যেতিয়া ডিসকানেকশনটো কৰিব তেতিয়া CUৰ পৰা তেতিয়া কিন্তু কেবলটো নেটানিব নহলে কিছুমানে এইটো কেলে নাই ওলোৱা বুলি জোৰকে টানি দিয়ে হেতু কিন্তু নকৰিব নেক্সট don't switch on the VVPAT at the time of dispersal don't switch on আৰু যেতিয়াই পুলিং ষ্টেচনে যাব আৰু ৰাওনা হ'ব হেতু সময়ত কিন্তু VVPATটো চেক কৰাৰ প্ৰয়োজন নাই VVPATটো সুইচ অন নকৰিব তেতিয়াহলে কি কৰিব অকল CUটো কৰিলে হ'ল বেটাৰী আছে না নাই তাৰ যেটো সিৰিয়াল নম্বৰ ওলাইছে হেতু মিলিছে নাই হেতু চালে হ'ল নম্বৰ 8 don't connect ballot unit control unit and VVPAT during dispersal মই এটো কৈছিলে কোনো কাৰণতে যাতে আপুনি BU CU আৰু VVPATক কানেক্ট নকৰে অকল CUটো অন কৰি চালে হ'ল 9 নম্বৰ don't keep VVPAT knob vertical working mode while transporting আৰু যেতিয়া মেচিনটো আপুনি গাড়ীত নি বহাব আৰু তাত লৈ যাব আপোনাৰ পুলিং ষ্টেচনৰ হয়তো কেতিয়াবা 2 ঘণ্টাও লাগি যাব পাৰে পুলিং ষ্টেচন পাওঁতে গতিকে হেতু সময়ত যাতে কোনো কাৰণতেই আপুনি ভাৰ্টিকেল মানে ওয়াৰ্কিং মোডত যাতে হেতু নিনিয়ে মানে হেতু VVPATৰ যেটো নব থাকিব সুইচ থাকিব হেতু পিছফালে থাকে হে পিছফালৰ সুইচটো যাতে আপোনালোকে অন অফ নকৰে মানে অন অফ মানে যদি আপুনি ভাৰ্টিকেল মোডত লৈ যায় তাৰ মানে হেতু অন হৈ গল আৰু যদি ট্ৰান্সপৰ্টিং বা হৰাইজন্টাল মোডত আনে যেটো হে হৰাইজন্টাল মোডতেই আপোনাক মেচিনটো দিব কাউন্টাৰৰ পৰা হেতু কিন্তু হেতু মতে যাতে আপুনি নিয়ে হেতু কথা কিন্তু মনত থব নেক্সট হল don't stay at any place other than designated place আৰু আপোনাৰ কাৰণে যেটো জায়গা আছে যেনে মানে বেলেগ নাই পুলিশ ষ্টেচনত আপুনি যাব পাৰে মানে যদি কিবা আপোনাৰ পৰিস্থিতি কিবা হৈছে বিখম হৈছে তেতিয়া আৰু নহলে ডাইৰেক্ট পুলিং ষ্টেচন তালে আপুনি যাব লাগিব বেলেগ জায়গালৈ নিব নোৱাৰে কোনো পদ্ধতি Next, don't remove any seal from BU, CU and VVPAT. আৰু কোনো কাৰণতে যাতে আপুনি BU, CU আৰু VVPAT লাগি থকা যিকোনো seal, যিকোনো এড্ৰেছ ট্যাগ হ'ব পাৰে, স্পেশাল ট্যাগ হ'ব পাৰে, আৰু অন্যান্য যিবোৰ বস্তু হ'ব পাৰে সেইবোৰ যাতে কোনো কাৰণতে নুলিয়াই বা যদি কিবা কাৰণত গহনি খায় হয়তো হেতু এৰাই যাব পাৰে হেতু যাতে নহয় আৰু যদি হয় লগালগ ঠিক কৰিব হেতু যাতে আপুনি কৰে 12 নম্বৰ don't use vehicle other than vehicle provided for dispersal আৰু আপোনাৰ সেক্টৰ অফিচাৰ দ্বাৰা আপোনাক জনাই দিয়া যাব যে কোনটো গাড়ী ব্যৱহাৰ কৰিব
আপোনাৰ পুলিং ষ্টেচনলৈ যাবলৈ কাৰণে তাৰ বাহিৰে কিন্তু বেলেগ গাড়ী ব্যৱহাৰ নকৰিব বুলি কৈছে তাৰপিছত মক পলৰ সময়ত আমি জানিবলগীয়া কিছুমান কথা সেইটো মই জনাম সেইটো কিন্তু নেক্সট ভিডিঅ'ত জনাম গতিকে এই ভিডিঅ'তে আমি গম পালোঁ যে মেচিনৰ লগত জড়িত কিছুমান কথা মেচিনক লৈ আমি কিমান সতৰ্কতা অৱলম্বন কৰিব লাগে তাৰ বিষয়ে জনালোঁ ধন্যবাদ দৰ্শক এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনালোকে যদি ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে কেনেকৈ মক পোল আৰম্ভ কৰিব আৰু কেনেকৈ মক পোল প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিব মই এই যিটো ফ্ল' চাৰ্ট লৈছোঁ এই চাৰ্টটো লৈছোঁ প্ৰিচাইডিং অফিচাৰ ডায়েৰী 2nd এডিশ্যন 2023 চনৰ পৰা আৰু যদি আপোনালোকে এই ভিডিঅ'টি বহু বছৰ পিছত চাইছে 2023ৰ পিছত চাইছে তেতিয়া হয়তো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ নতুন গাইডলাইন কিন্তু আহি যাব পাৰে কিন্তু বৰ্তমান 23 চনৰ 24 চনৰ যদি কথা কওঁ তেতিয়াহ'লে এইটোৱে চলি থাকিব আৰু ইন ফিউচাৰো বহুত মেজৰটো চেঞ্জ নহয় কিন্তু কিছুমান হয়তো সৰু সৰু কথা চেঞ্জ হ'ব পাৰে এতিয়া আহোঁ আমাৰ মূল কথালৈ যে আমি মক পোলটো কেনেকৈ আৰম্ভ কৰোঁ মক পোলটো আৰম্ভ কৰিবৰ বাবে আটাইতকৈ আৰম্ভণিৰ যিটো কাৰ্য সেইটো হৈছে আমি আমাৰ EVM মেচিনকেইটাক ধুনীয়াকৈ কানেকশ্যন কৰি লোৱা কানেকশ্যন কৰা ছিষ্টেমটো একেবাৰে সহজ তাৰ বাবে আপোনালোকে B+V+C বা ইন শ্বৰ্ট BBC ফৰ্মুলাটো মনত থ'ব B মানে হৈছে বেলেট ইউনিট আৰু V মানে হৈছে VVPAT তাৰপিছত C মানে হৈছে কণ্ট্ৰল ইউনিট বা CU হয়নে তো বেলেট ইউনিটৰ যিটো কেবল থাকিব সেই কেবলটো VVPATত লাগিব তাৰপিছত কণ্ট্ৰল ইউনিটৰ যিটো কেবল থাকিব সেয়াও VVPATত লাগিব ঠিক আছে একেবাৰে সহজ হয় BBC একেবাৰে সহজ আৰু এটা কথা মই যদিও বহু ৰিচাৰ্চ কৰিয়ে কৈছোঁ কিন্তু তথাপিও কেতিয়াবা স্লিপ অফ দ্য টাং কিছুমান মানে ভুল হৈ যাব পাৰে সেইবাবে মোৰ ভিডিঅ'টোকে মানে অন্তিম আপোনাৰ জৰিয়া বনাই নেপেলাব যেতিয়া মেচিনটো আপোনালোকে ফিক্স কৰিলে মেচিনটোক ছেটআপ কৰিলে তাৰপিছত মেচিনটো অন কৰিব মেচিনটো অন কৰাৰ পিছত যেতিয়া তাত বিভিন্ন ধৰণৰ দৃশ্য দেখিব EVM ইজ ৰেডি বুলি যেতিয়া দেখিব তাৰপিছত আপোনালোকে মক পোলটো আৰম্ভ কৰিব পাৰিব কিন্তু তাৰ আগত আৰম্ভণিৰ কামটো হৈছে আপোনালোকে CUত কিন্তু ক্লিয়াৰ বাটনটো টিপি দিব যিটো কণ্ট্ৰল ইউনিট থাকিব সেইটো ক্লিয়াৰ বাটনটো টিপি দিব আপোনাৰ লগত থাকিব লাগিব আপোনাৰ পুলিং অফিচাৰসকল লগত পুলিং এজেণ্টসকল কেতিয়াবা কিবা এনে পৰিৱেশ হৈ যায় য'ত তেওঁলোকে আহিব নোৱাৰে কিন্তু যদিও মক পোল আৰম্ভ হোৱাৰ পিছত আহি পাইছে তেতিয়াও কিন্তু তেওঁলোকে বৰ বিশেষ একো কৰিব নোৱাৰে যে পুনৰ আৰম্ভ কৰক তেনে ক'ব নোৱাৰে তেওঁলোকে আপোনালোকক যোগহে দিব পাৰিব তেতিয়া কণ্ট্ৰল ইউনিটত ক্লিয়াৰ বাটনটো টিপি ল'ব ক্লিয়াৰ বাটন টিপা মানে আগতীয়াকৈ যদি প্ৰিভিয়াছলি ৰেকৰ্ডেড যদি কিবা ভোটিং হৈ থকা আছিল তেতিয়া সেইটো নাইকিয়া হৈ যাব আৰু যদি আপোনালোকে সেইটো নিটিপে ডাইৰেক্ট যদি বেলটটো ইছ্যু কৰি যদি ভোট মক পোল কৰি পেলায় তেতিয়াহ'লে কিন্তু সেইটো দিগদাৰী হ'ব তো ক্লিয়াৰ টিপিলে CUত তাৰপিছত এইটো মানে ধ্যান দিব যাতে CUত 0 ভোট ফৰ অল কেণ্ডিডেটছ বুলি দেখুৱায় সেইটো অলপ শ্ল' হয় লাহে লাহে দেখুৱায় তেওঁলোকে সেইটো চাব মানে সেই মেচিনটোৱে তাৰপিছত VVPATতো মেচিন খোলাৰ লগে লগে হাতটাটো অট'মেটিকলি পৰিয়ে যায় সেইটোতো বাৰু ছেপাৰেটকৈ সেইটো থ'ব লাগিব আৰু VVPATৰ যিটো ড্ৰপ বক্স য'ত সেই ৰিচিপ্টকেইটা পৰি যায় সেই ড্ৰপ বক্সটো যাতে খালী হয় আপুনি যেতিয়া মক পোলটো কৰিব ল'ব সেইটো কিন্তু আপোনালোকে ধুনীয়াকৈ নিজৰ বাবেও আৰু পুলিং এজেণ্টসকলৰ বাবেও মানে সেইটো দেখুৱাই দিব তাৰপিছত নেক্সট ষ্টেপটো হ'ব
as on one polling officer and all polling agents to vote in compartment. এজন polling officer আৰু অন্যান্য polling agent সকলে কম্পাৰ্টমেণ্টত সোমাই ভোটিং প্ৰক্ৰিয়াটো আৰম্ভ কৰিব, তেওঁলোকে ভোট দিব। Any polling agent to press as per choice and each blue button to be pressed at least once. আৰু প্ৰত্যেকটো কেণ্ডিডেটৰ বাবে এটলিষ্ট এটাকে হ'লেও ভোট পৰিব লাগিব। ইয়াত আমি 9টাকো এটা কেণ্ডিডেট হিচাপে ধৰিম। 9টা মানে হৈছে ওপৰৰ কোনোটো নহয়, মানে তেওঁ যদি এজন ভোটাৰে ইলেক্টৰে যদি কাকো ভোট দিব নিবিচাৰে তেতিয়াহ'লে নন অফ দ্য এবভত বা 9টাত তেওঁ প্ৰেছ কৰিব। গতিকে তাতো যাতে মানে পৰে প্ৰেছটো, সেইটো কিন্তু মনত হ'ব, মানে এটা ভোট হ'লেও তেওঁ মানে তাৰ তাত পৰিব লাগিব। টোটেল ECIৰ গাইডলাইন মতে 50টা ভোট হ'ব লাগে, মানে মিনিমাম, তাতকৈ কম হ'লে নহ'ব, মেক্সিমাম হয়তো 50তকৈ বেছি হ'ব পাৰে। ইয়াত কৈছে at least 50 numbers of votes to be polled, manual record of votes cast to be maintained by PO আৰু presiding officer কোন কেইটা কেণ্ডিডেটৰ কেইটা ভোট পৰিলে সেইটো তেওঁ কিন্তু মেইনটেইন কৰিব লাগিব সেই ৰেকৰ্ডটো। তাৰপিছত যেতিয়া 50টা ভোট দিয়া হৈ গ'ল, অলপমান টাইম যাব তাত, তেতিয়া আপোনালোকে মানে প্ৰিচাইডিঙে কৰিলেও হয় এই কাৰ্যটো তেওঁ কৰিব লাগে। তেওঁ ক্ল'জ বটনটো টিপিব আৰু ক্ল'জ বটন টিপাৰ লগে লগে নতুনকৈ কিন্তু বেলত ইছ্যু কৰি আৰু ভোট দিব নোৱাৰে। এণ্ড দেন তাৰপিছত তেওঁ মানে যেতিয়া সেইটো শেষ হৈ যাব, ক্ল'জ টিপাৰ পিছত যিটো CUৱে প্ৰচেছ দেখুৱায়, তাৰপিছত ৰিজাল্ট বটনটো টিপিব। তাৰপিছত আৰু আপোনাৰ কাম শেষ হৈ গ'ল। ৰিজাল্ট দিয়াৰ পিছত কোনে কিমান ভোট পালে তাত দেখুৱাব। তাৰপিছত VVPATৰ যিটো ড্ৰপ বক্স য'ত ৰিচিপ্টসমূহ বা শ্লিপসমূহ জমা হয় সেইবোৰ আপোনালোকে উলিয়াই ল'ব। তাত টোটেল 57টা থাকিব। যদি আপোনালোকে এবাৰে মেচিনটো খুলিছে, যদি কিবা কাৰণত মেচিনটো 2-3বাৰ খুলিছে, তেতিয়াহ'লে সেই 7টা যিটো পৰে অট'মেটিকেলি সেইটো বাঢ়ি যাব, সেইটো এক্সট্ৰাকৈ থ'লেই হ'ল। তাৰপিছত এতিয়া আপুনি কম্পেয়াৰ কৰিব লাগিব, কম্পেয়াৰ ৰিজাল্টছ অফ CU এণ্ড VVPAT পেপাৰ শ্লিপছ। এতিয়া আপুনি কণ্ট্ৰল ইউনিটৰ যিটো ৰিজাল্ট, সেই ৰিজাল্টটো VVPATৰ পেপাৰ শ্লিপৰ লগত মিলিছে নাই বা ৰিচিপ্টৰ লগত মিলিছে নাই সেইটো চাব। সেইটো যদি আপোনালোকে ভালকৈ কৰি গৈছে সেইটো এনেও মিলিবই। তাৰপিছত প্ৰেছ ক্লিয়াৰ অন CU, তাৰপিছত ক্লিয়াৰ বাটনটো টিপি দিব। তেতিয়া আমাৰ সেই CRC যিটো প্ৰচেছ সেইটো কমপ্লিট হৈ যাব। ক্ল'জ, ৰিজাল্ট আৰু ক্লিয়াৰ টিপা মানে আৰু আপোনাৰ যিমানখিনি ভোটিং হৈছিল মক পলৰ টাইমত সেইবোৰ গোটেই নাইকিয়া হৈ যাব। আৰু সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ এটা কাম হয়। সেইটো নকৰিলে কিন্তু যদি আপোনালোকে সেইটো নকৰাকৈ যদি একচুৱেল ভোট আৰম্ভ কৰি দিয়ে, একচুৱেল পলিং, তেতিয়াহ'লে যদি আপোনাৰ তাত 500 ভোটাৰ আছিল, 400জনে ভোট দিলে, তেতিয়াহ'লে 450টা ভোট হৈ থাকিব। সেইটো বৰ মাৰাত্মক পৰিস্থিতি হ'ব। তাৰ আগত সদায় আপোনালোকে এটা কাম কৰিব, সেইটো CRC বা ক্লিয়াৰ বাটনটো টিপি দিব। CRC সেই প্ৰচেছটো কৰিব, আৰু নহ'লে টোটেল বটনটো মক পল আৰম্ভ মানে শেষ হোৱাৰ পিছত একচুৱেল পল আৰম্ভ হোৱাৰ আগত সেইটো টিপিব। এটা বোলে ভোট টিপিলে মানে এজন ইলেক্টৰে ভোট এটা দিলে, তাৰ পিছতো আপোনালোকে গৈ টোটেল বাটনটো টিপিব, যাতে আপুনি চিয়'ৰ হৈ থাকে যে মক পল মানে ক্লিয়াৰ হ'ল। তাৰপিছত ষ্টেম্প বেক ছাইড অফ VVPAT পেপাৰ শ্লিপ উইথ ৰাবাৰ ষ্টেম্প মক পল শ্লিপ। তাৰপিছত VVPATৰ যিটো পেপাৰ শ্লিপবোৰ পাব ড্ৰপ বক্সৰ পৰা, তাৰ পৰা উলিয়াই সেইকেইটাত মক পল শ্লিপ বুলি এটা ৰাবাৰ ষ্টাম্প পায়, সেই ৰাবাৰ ষ্টাম্পটো সিহঁতৰ সেই ৰিচিপ্টৰ পিছফালে কিন্তু আপোনালোকে মাৰিব লাগিব। তাৰপিছত পুট ষ্টেম্প শ্লিপছ ইন স্পেচিয়েল ব্লেক এনভলপ এণ্ড চিল। তাৰপিছত এটা স্পেচিয়েল ক'লা এনভলপ এটা দিব আপোনালোকক, সেইটো লৈ তাত সেই ষ্টেম্প মৰা শ্লিপসমূহ ভৰাব লাগিব। তাৰপিছত সেইটোক চিল কৰি পেলাব লাগিব। প্ৰিচাইডিং অফিচাৰ এণ্ড পলিং এজেণ্ট পুট চাইন অন এনভলপ। আৰু সেই যিটো ক'লা এনভলপ থাকিব, খাম থাকিব, য'ত ষ্টেম্প শ্লিপসমূহ ভৰাব, স্পেচিয়েল ব্লেক এনভলপ বুলি কৈছে তাক, চিলিং কৰা, তাত কিন্তু পুলিং এজেণ্টসকলৰ আৰু প্ৰিচাইডিং অফিচাৰৰ, মানে আপোনাৰ যদি আপুনি প্ৰিচাইডিং অফিচাৰ হয় তেতিয়াহ'লে আপোনাৰ চাইন তাত লাগিব।
আৰু এটা কথা বহুতে ভাবে যে যিহেতু প্ৰিচাইডিং অফিচাৰ আছেই তেওঁৱে সকলো কাৰ্য চাব গতিকে তেনে যদি ভাবি থৈছে সেইটো কিন্তু ভুল কথা আপোনালোকে যদি থাৰ্ড পুলিঙো হয় ছেকেণ্ড পুলিং হয় ফাৰ্ষ্ট পুলিঙো হয় আপোনাৰ এয়া সমপৰ্যায়ৰ দায়িত্ব হয় যে আপুনি চাব লাগে যে মানে প্ৰিচাইডিং অফিচাৰৰ দায়িত্ব কি কাৰণ এয়া হৈছে টিম ৱৰ্ক আৰু বহুতে এইটো ভাবিব পাৰে যে একো নাই যদি প্ৰিচাইডিং অফিচাৰ কিবা হৈ যায় তেতিয়া ফাৰ্ষ্ট পুলিঙে কাৰ্যভাৰটো ল'ব তেনেকুৱা ভাবিব পাৰে কিন্তু তেনেকুৱা ভবাটো একো ডাঙৰ কথা নহয় ডাঙৰ কথাটো হৈছে যে যদি কিবা পৰিস্থিতিত তেনে কাৰ্য হয় বা তেনে ঘটনা হয় তেতিয়াহ'লে যাতে সেই তিনিজন যিসকল মানুহ থাকিব তাত তেওঁলোকে যাতে এইটো কথা গম পায় যে প্ৰিচাইডিং অফিচাৰৰ দায়িত্বটো কি কাৰণ ফাৰ্ষ্ট পুলিং যিজনক সেই দায়িত্বটো দিয়া হৈছিল তেওঁ যদি তাৰ বিষয়ে অৱগত নহয় ছেকেণ্ডো গম নাপায় থাৰ্ডো গম নাপায় তেন্তে সেই টিমটো কিন্তু ভালকৈ কাম কৰিব নোৱাৰিব সিহঁতৰ তেওঁলোকৰ দশা বেয়া হ'ব পাৰে সেইকাৰণে হয়তো সদায় টিম ৱৰ্ক বুলি ভাবিব তাৰপিছত আহিল write VVPAT paper slips of mock poll, number and name of polling station, number and name of AC, date of poll on envelope. তাৰপিছত সেই যিটো কলা এনভলপ তাত আপোনালোকে কি লিখিব লাগিব VVPAT পেপাৰ শ্লিপছ অফ মক পল বুলি লিখিব নাম্বাৰ এণ্ড নেম অফ পুলিং ষ্টেচনটো লিখিব নাম্বাৰ এণ্ড নেম অফ ACটো লিখিব তাৰপিছত ডেট অফ পল অন এনভলপ এইটো কিন্তু মেনশ্যন কৰিব লাগিব তাৰপিছত চিল ইট উইথ পিংক পেপাৰ চিল প্ৰিচাইডিং অফিচাৰ এণ্ড পলিং এজেণ্ট টু পুট চাইন অন পিংক পেপাৰ চিল তাৰপিছত কৈছে সেই পিংক পেপাৰ চিল এটা আপোনালোকক দিব কাউণ্টাৰৰ পৰা তো সেই বস্তুটো আপোনালোকে চিল কৰি দিব লাগিব পিংক পেপাৰ চিলটো প্ৰিচাইডিং অফিচাৰ এণ্ড পলিং এজেণ্ট টু পুট চাইন অন পিংক পেপাৰ চিল আৰু সেই পিংক পেপাৰ চিলত প্ৰিচাইডিং অফিচাৰ আৰু পলিং এজেণ্টে ছিগনেচাৰ মাৰিব লাগিব তাৰপিছতে চিল কৰিব পাৰিব তাৰপিছত চাইন মক পল চাৰ্টিফিকেট তাৰপিছত মক পল চাৰ্টিফিকেট এটা পাব আপোনালোকে সেই মক পল চাৰ্টিফিকেটত আপোনালোকে চাইন মাৰিব মানে আপুনি আৰু তাৰপিছত আহিল কাম শেষ এতিয়া আপুনি যিটো CO থাকিব কণ্ট্ৰল ইউনিট VVPAT মানে সেই সকলো বস্তুসমূহ মানে যিটো মেচিন সেইবোৰ চিলিং কৰিব লাগিব এড্ৰেছ টেগ দি চিলিং কৰিব লাগিব স্পেচিয়েল টেগ দি কৰিব লাগিব তো সেইটো আপোনালোক ট্ৰেইনিঙত চাগে শিকাইছেই সেই বস্তুটো আপোনাক কৰিব লাগিব ইমানতে আমাৰ মক পল প্ৰক্ৰিয়াটো শেষ হৈ যায় ইয়াৰ বাহিৰে আৰু কিছুমান বহুত বস্তু আছে মই জাষ্ট এটা পাৰ্টটো ইয়াত দেখাব চেষ্টা কৰিলোঁ যে কেনেকৈ মক পলটো আৰম্ভ কৰিব আৰু শেষত কি কৰিব আচলতে প্ৰতিটো দিশেই প্ৰতিটো বিষয়ে খুব জটিল আৰু খুব সময় লয় সেইবাবে আপোনালোকে খুব ধৈৰ্য সহকাৰে কামবোৰ কৰিব লাগিব খৰধৰকৈ কাম নকৰিব এইকেইটা কথা কৈ মক পল কেনেকৈ কৰিব এই ভিডিঅ'টি মই সামৰিছোঁ আৰু মই কোৱা কথাবোৰেই শুদ্ধ বুলি নেভাবিব মই পুনৰ কৈছোঁ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিটো গাইডলাইন থাকে হয়তো প্ৰতি বছৰে চেঞ্জো হ'ব পাৰে গতিকে সেইটো কিন্তু এবাৰ হ'লেও চাই ল'ব আৰু ট্ৰেইনিঙত আপোনাৰ ডাউট ক্লিয়াৰ কৰি ল'ব আৰু প্ৰিচাইডিং অফিচাৰ ডায়েৰী পঢ়ি ল'ব এই ভিডিঅ'টো আপোনালোকে ছাপ্লিমেণ্টাৰী হিচাপেহে হ'ব ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰৰ কাৰ্য বিৱৰণীৰ বিষয়ে যদি আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত পৰিছে তেতিয়াহ'লে আৰম্ভণিৰ পৰা শেষৰলৈকে এপইণ্টমেণ্ট পোৱাৰ পৰা ভোট ছাকচেছফুলি সম্পাদন কৰি জমা দিয়ালৈকে আপোনাৰ কি দায়িত্ব থাকে সেই সকলো কথা এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম কিন্তু মই কোৱা কথাবোৰ আপোনালোকে এবাৰ হ'লেও ভেৰিফাই কৰি ল'ব প্ৰিচাইডিং হেণ্ডবুকৰ দ্বাৰা আৰু নহ'লে ইলেকশ্যন কমিশ্যনৰ লেটেষ্ট গাইডলাইন মতে সকলো বস্তু মিলাই চাব আৰম্ভ কৰোঁ মই ইয়াত ব্যৱহাৰ কৰা মেটেৰিয়েলটো প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ পৰাই লৈছোঁ
হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ 2023 এডিশ্যন 2 আছিল আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দ্বাৰা আছিল। Annexure 9, Chapter 1, Para 1.12 outlines of functions to be performed by presiding officers at various stages. ইয়াৰ বিষয়ে মই জনাবলৈ চেষ্টা কৰিম। আৰম্ভণিৰ পৰা শেষৰলৈকে আৰু প্ৰতিটো কথাই চুবলৈ চেষ্টা কৰিম, যেনেকৈ Annexure 9ত উল্লেখ কৰা আছে। আৰম্ভণিত আহিব অন এপইণ্টমেণ্টৰ দিনা পুৱাৰ পৰা, তাৰপিছত অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডে অফ পোল, ইলেকশ্যন যিদিনাখন আৰম্ভ হ'ব মানে ভোটিং হোৱাৰ আগদিনাখন, অন এৰাইভেল এট দ্য পলিং ষ্টেচন অন দ্য ডে অফ পোল, আৰু যিদিনাখন আপোনালোকে ইলেকশ্যন ডিউটিৰ বাবে গৈ পাব, ডিউৰিং দ্য আৱাৰ্ছ অফ পোল, ইলেকশ্যন চলি থাকোঁতে ভোটিং চলি থাকোঁতে আপোনাৰ কাৰ্য, আফটাৰ দ্য কমপ্লিশ্যন অফ পোল, আপোনাৰ যেতিয়া পলিং কামটো শেষ হৈ যাব, অন এপইণ্টমেণ্ট, তাৰপিছত যেতিয়া আপোনাৰ এপইণ্টমেণ্ট হ'ব তেতিয়া এই সকলো তথ্য এতিয়া আমি আৰম্ভণিৰ পৰা চেষ্টা কৰোঁ। অন এপইণ্টমেণ্ট পোৱাৰ পিছত আপোনাৰ কি কি কাৰ্য থাকে। When you receive your appointment order, please check up carefully and examine. যেতিয়াই আপুনি প্ৰিচাইডিং অফিচাৰৰ দায়িত্বত এপইণ্টেড হ'ব, সেই এপইণ্টমেণ্ট অৰ্ডাৰত আপুনি এই বস্তুসমূহ কেয়াৰফুলি চাব। নম্বৰ 1 এয়া দিছে দ্য নেম এণ্ড নাম্বাৰ অফ ইয়ৰ পুলিং ষ্টেচন। এয়া একেবাৰে ফাইনেল হ'ব। সেই ফাইনেল নাম আৰু নাম্বাৰ, আপোনাৰ পুলিং ষ্টেচনৰ নাম্বাৰটো এবাৰ ক্ৰছ ভেৰিফাই কৰি ল'ব, এক্সামিন কৰিব। বি দ্য নেম অফ দ্য এছেম্বলি কনষ্টিটুৱেঞ্চি উইদিন উইচ দ্য পলিং ষ্টেচন ইজ ছিটুৱেটেড, আৰু কোনখন সমষ্টিত আপোনাৰ পুলিং ষ্টেচনটো আছে সেয়াও আপুনি এবাৰ চালি জাৰি চাব। চি দ্য একজেক্ট লোকেশ্যন অফ ইয়ৰ পুলিং ষ্টেচন, তাৰপিছত আপোনাৰ পুলিং ষ্টেচনৰ একজেক্ট যিটো লোকেশ্যন সেইটো আপুনি চাই ল'ব। এই তিনিটা কথা আপুনি এপইণ্টমেণ্ট পাওঁতে চাব। এই এপইণ্টমেণ্ট হৈছে ফাইনেল এপইণ্টমেণ্ট। তাৰমানে লেটছে 19 তাৰিখে যদি ইলেকশ্যন আছে, 18 তাৰিখে যদি আপোনালোকে বস্তু পাতি লৈ যাব লাগে, তাৰমানে 17 তাৰিখে আপোনালোকে হয়তো সকলো ইনফৰ্মেশ্যন পাই যাব। আৰু এই ভিডিঅ'টো আপোনালোকে কেতিয়া চাইছে সেইটোৰ ওপৰতো বহুত ডিপেণ্ড কৰিব। যদি এই ভিডিঅ'টো 2024 চনত চাইছে তেতিয়াহ'লে হয়তো কিছুমান বস্তু মিলিব পাৰে ইলেকশ্যন ডেট, কিন্তু যদি 2030ত চাইছে, 40ত চাইছে, 50ত চাইছে, তেতিয়াহ'লে বহুত বস্তু নিমিলিবও পাৰে। তেতিয়া হয়তো ইলেকশ্যন কমিশ্যনৰ বহুত নিয়ম বদলিবও পাৰে। ঠিক আছে। তাৰপিছত দিছ ইনফৰমেশ্যন উইল বি ফাউণ্ড ইন ইয়ৰ এপইণ্টমেণ্ট অৰ্ডাৰ। আপোনাৰ এপইণ্টমেণ্ট অৰ্ডাৰতে সকলো তথ্য লাভ কৰিব, যে পুলিং ষ্টেচন নাম্বাৰ লাভ কৰিব, নাম লাভ কৰিব, এছেম্বলি কনষ্টিটুৱেঞ্চি লাভ কৰিব, ক'ত আছে লাভ কৰিব। ইউ মে অলছ' ফাইণ্ড দ্য নেমছ অফ ইয়ৰ পলিং অফিচাৰ্ছ ইন দ্য অৰ্ডাৰ, আৰু আপোনাৰ সহযোগী যিসকল পুলিং বিষয়া থাকিব, ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, কিছু ক্ষেত্ৰত ফ'ৰ্থ পুলিং, ফিফ্থ পুলিং, তো তেওঁলোকৰ ডিটেইলছ পাব, তেওঁলোকৰ ফোন নম্বৰ পাব। ট্ৰাই টু কণ্টেক্ট দেম এণ্ড কিপ দেয়াৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছেছ উইথ ইউ এণ্ড গিভ ইয়ৰ ৰেচিডেঞ্চিয়েল এণ্ড অফিচ এড্ৰেছ টু দেম। তাৰপিছত আপোনালোকে তেওঁলোকক আপুনি সেই ব্যক্তিক কণ্টেক্ট কৰিব। আৰু এয়া অকল প্ৰিচাইডিং অফিচাৰে দায়িত্ব নহয়, মই বহুত ভিডিঅ'ত এইটো কথা কৈছোঁ, এয়া হৈছে টিম ৱৰ্ক। প্ৰতিজন অফিচিয়েলেই যিটো জোৰ ইকুৱেল এটা ফ'ৰ্চ দিব লাগিব। বোলে প্ৰিচাইডিং অফিচাৰ আহি পোৱা নাই, তেতিয়াহ'লে ফাৰ্ষ্ট পুলিঙৰো দায়িত্ব সেয়া, ছেকেণ্ডৰ দায়িত্ব, থাৰ্ডৰ দায়িত্ব, ফ'ৰ্থৰো দায়িত্ব যে তেওঁ মতা যাওক। আৰু যদি থাৰ্ড পুলিং নাই অহা, বাকীবোৰে মাতিব লাগে। গতিকে টিম ৱৰ্ক, গতিকে সেই কথাটো যাতে আপুনি ধ্যানত ৰাখে। This information will be found in your appointment order. You may also find the names of your polling officers in the order. Try to contact them and keep their residential and office addresses with you and give your residential and office addresses to them. আৰু যদি সম্ভৱটো হ'বই, আপোনাৰ যিটো ৰেচিডেঞ্চিয়েল এড্ৰেছ বা অফিচ এড্ৰেছ, এই দুটাই শ্বেয়াৰ কৰিব, আপুনিও শ্বেয়াৰ কৰিব, তেওঁলোকৰ পৰা সেইটো বিষয়ে আপুনি সেই যিটো এড্ৰেছটো লৈ ল'ব।
attend as many training classes as you can so that you become fully familiar with the operation of the EVM and VVPAT. Never rely on your memory and past experience as they may betray you. The instructions are being changed considerably from time to time. ইয়াত কৈছে যে আপুনি যিমানবোৰ ট্ৰেইনিং আছিল সকলো ট্ৰেইনিঙতেই যাতে উপস্থিত থাকে আৰু কোনো কাৰণতেই আপোনাৰ বোলে 20 বছৰ এক্সপিৰিয়েঞ্চ আছে 25 বছৰ এক্সপিৰিয়েঞ্চ আছে তেনেকুৱা থাকিব পাৰে নিশ্চয় হয় তো তেনে ক্ষেত্ৰতো আপুনি যাতে আপোনাৰ মেমৰিক লৈ খুব বেছি কনফিডেণ্ট নহয় পাষ্ট এক্সপিৰিয়েঞ্চক লৈ খুব বেছি যাতে অভাৰ কনফিডেণ্ট নহয় কাৰণ সেই বস্তুবোৰে আপোনাক মানে বিশ্বাসঘাতক কৰিবও পাৰে সেইটো কথাটো ইয়াত কৈছে আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ বিভিন্ন যিবোৰ নিৰ্দেশাৱলী থাকে সময়মতে পৰিৱৰ্তন হৈয়ে থাকে গতিকে সেইবাবেও মানে আপুনি লেটেষ্ট ইনফৰমেশ্যনটো ল'ব আৰু যেতিয়াই ট্ৰেইনিং পাতিব তেতিয়া আপুনি যাব এটেণ্ড এইটো মই ক'লোৱে তাৰপিছত 1.2 ৰিড দ্য ফলোয়িং পেম্পলেট এণ্ড বুকলেটছ ভেৰি কেয়াৰফুলি তাৰপিছত আপুনি হেণ্ডবুক ফৰ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক আপুনি পঢ়িব লাগিব মেনুৱেল অফ EVM এণ্ড VVPAT আৰু EVM কেনেকৈ চলোৱা হয় ইয়াৰ কি নিয়ম আছে সেইবোৰ চাব লেটাৰ অফ দ্য ৰিটাৰ্ণিং অফিচাৰ টু প্ৰিচাইডিং অফিচাৰ্ছ গিভিং ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনছ তাৰপিছত ৰিটাৰ্ণিং অফিচাৰে প্ৰিচাইডিং অফিচাৰলৈ বিভিন্ন গুৰুত্বপূৰ্ণ নিৰ্দেশাৱলী দিয়ে ইনষ্ট্ৰাকশ্যনছ দিয়ে সেইবোৰ আপুনি চাব পঢ়িব জানিবলৈ চেষ্টা কৰিব ডাউট থাকিলে সুধিব 1.3 ফেমিলিয়াৰাইজ yourself with the item of pulling material আপোনাৰ কমেও মোৰ 100টা ভিতৰতে থাকে টোটেল মই একজেক্ট নাম্বাৰটো ক'ব নোৱাৰোঁ 100টা ভিতৰতে থাকিব পলিং মেটেৰিয়েল সেই সকলো পলিং মেটেৰিয়েলৰ লগত যাতে আপোনাৰ চিনাকি হয় 1.4 study carefully the manner and the method in which the control unit balloting units the control unit closed and seal and VVPAT drop box seal তাৰপিছত কেনেকৈ কণ্ট্ৰল ইউনিট বেলটিং ইউনিট কণ্ট্ৰল ইউনিট খোলা মেলা চিল কৰা VVPAT খালী কৰা এই সকলো যাতে আপুনি অৱগত হৈ থাকে 1.5 ৰিড কেয়াৰফুলি ডিফাৰেণ্ট ফৰ্ম ষ্টেটুটৰী এণ্ড নন ষ্টেটুটৰী তাৰপিছত আপোনাৰ দায়িত্ব হ'ব বিভিন্ন ফৰ্ম থাকে সেই ফৰ্মক আপুনি অধ্যয়ন কৰা ষ্টেটুটৰী নন ষ্টেটুটৰী ফৰ্মৰ বিষয়ে জনা 1.6 read very carefully the relevant sections of the Representation of the People Act 1950 Representation of the People Act 1950 বিভিন্ন সেকশনবোৰ পঢ়িব কৈছে আৰু 1951ৰ Annexure 1ত যিবোৰ দিয়া আছে প্ৰিচাইডিঙৰ হেণ্ডবুকত and relevant rules under the conduct of election rules 1961 given in Annexure 2 if you have any doubt approach your returning officer and get your doubt clarified never be in a confused mind তাৰপিছত কৈছে যে আপোনাৰ যিকোনো শংকা নাথাকক কিয় লগালগ আপুনি ৰিটাৰ্নিং অফিচাৰৰ লগত হেতু ক্লিয়াৰ কৰক আৰু কেতিয়াও কনফিউজ মাইণ্ড এটা লৈ ইলেকশ্যন ডিউটিত নাযাব 2 নম্বৰ 1 নম্বৰ আমি সকলো কথা গম পালোঁ এপইণ্টমেণ্টৰ বিষয়ে 2 নম্বৰ আমি গম পাম অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডে অফ পোল তো একচুৱেল ভোটিং হোৱাৰ আগদিনাখন আপোনাৰ কি কাম থাকিব 2.1 On the day previous to the day of poll, you will be asked to collect the polling materials for use at the polling station. Please ensure that. So, আপোনাক main electioner আগদিনাখন election material সমূহ গেডাৰ কৰিবলৈ ক'ব গতিকে সেই দায়িত্বটো আপুনি সুচাৰুৰূপে পালন কৰিব লাগিব যেনে the control unit and balloting units and VVPAT given to you pertain to your polling station match all unit IDs written on the tags with the metallic plate sled barcode on the back side of the unit তাৰপিছত কৈছে আপোনাক দিয়া যাব EVM য'ত থাকিব CU BU VVPAT তাত যিবোৰ এড্ৰেছ টেগ লাগি থাকিব সেই এড্ৰেছ টেগ হ'ব আপুনি পৰীক্ষা কৰি চাব লাগিব যে এইটো আপোনাৰ কাৰণে হয়নে নহয় ঠিক আছে আৰু তাত থকা সিৰিয়েল নাম্বাৰ তাত থকা অন্যান্য যিবোৰ
তথ্য সেই তথ্যসমূহ মেচিনৰ লগত মিলিছে নে নাই কাৰণ আপুনি CU-টো এবাৰ খুলি চাব পাৰে তাত যিটো মানে দেখুৱাইছে চিৰিয়েল নম্বৰ সেইৰ লগত মিলিছে নাই সেইটো কিন্তু আপুনি ভেৰিফাই কৰিব লাগিব তাৰ লগত অন্যান্য মেটালিক প্লেট বাৰকোড এইবোৰ আপুনি ভালকৈ চালি জাৰি চাব যাতে কেতিয়াবা এনেকুৱা হ'ব পাৰে খুব কম ৰেয়াৰেষ্ট অফ দ্য ৰেয়াৰেষ্ট কেতিয়াবা হৈ যায় অন্যান্য পলিং ষ্টেচনৰ কাৰণে থোৱা বস্তুত মানে আৰু বেলেগ এটা পলিং ষ্টেচনৰ তাত মানে টেগটো লগাই দিয়ে সেইটো যাতে নহয় বি দ্য কেণ্ডিডেট ছেট ছেকশ্যন অফ কণ্ট্ৰল ইউনিট ইজ ডিউলি চিল্ড এণ্ড এড্ৰেছ টেগ ইজ ফাৰ্মলি এটাচ দেয়াৰ টু তাৰপিছত কৈছে কেণ্ডিডেট যিটো ছেট ছেকশ্যন থাকে কণ্ট্ৰল ইউনিটৰ CUৰ বেটেৰীৰ কাষতে লাগি থাকে মানে ওপৰত ডিছপ্লেটোৰ তলত সেইটো যাতে ভালকৈ চিল কৰা আছে এড্ৰেছ টেগ যাতে তাত খুব ভালকৈ এটাচ কৰা আছে সেয়া চোৱাৰো আপোনাৰেই দায়িত্ব সেইটো আপুনি চাব তাৰপিছত নম্বৰ C দ্য বেটাৰী ইন দ্য কণ্ট্ৰল ইউনিট ইজ ফুল্লি অপাৰেশ্যনেল তাৰপিছত CUত থকা যিটো বেটাৰী পাব সেই বেটাৰীটো যাতে সম্পূৰ্ণৰূপে মানে কাৰ্য কৰি আছে সেইটো চোৱা আপোনাৰ দায়িত্ব D the balloting unit by units has been duly sealed and address tags are firmly attached both at the top and bottom right portion তাৰপিছত কৈছে বিউত যিটো আপুনি বিউটো যিটো আপুনি পাব সেইটো যাতে চিল কৰা আছে এড্ৰেছ টেগ যাতে লগা আছে ওপৰৰ পৰা তলৰলৈকে সেইটো চোৱা আপোনাৰ দায়িত্ব নম্বৰ E the appropriate ballot paper has been affixed on each balloting unit and is properly aligned under the ballot paper screen তাৰপিছত ballot paper যিটো থাকিব সেইটো যাতে মানে খুব ধুনীয়াকৈ এফিক্স কৰা আছে ভালকৈ যদি মানে সেইটো ছেটিং কৰা আছে সেইটো আপুনি চাব যাতে খেলি মেলি নহয় যদি বোলে যিটো বেলট সেইটো মানে এ ফালে নগৈ বি ফালে যদি গৈ আছে বিটো বোলে চি ফালে গৈ আছে ডিটো বোলে এ ফালে সেইটো যাতে নহয় সেইকাৰণে আপুনি সেইটো চাই ল'ব মানে কেণ্ডিডেটৰ নাম আৰু যিটো বাটন সেইটো যাতে পোনপোনাকৈ মানে পোন হৈ থাকে Number F, the slide thumb wheel switch has been set to the appropriate position in each balloting unit আৰু balloting unitৰ যিটো slide বা thumb wheel থাকে সেইটো যাতে ভালকৈ মানে পজিশ্যন কৰা থাকে 1 2 যে থাকে 1 থাকিব আমাৰ গতিকে সেইটো আপুনি চাই ল'ব নম্বৰ G হয়তো সাইমultaneous ইলেকশ্যন হ'লে 2 3 হ'ব পাৰে সেইটো ক'ব নোৱাৰি নম্বৰ G all the items of polling materials mentioned in Annex 3 have been supplied in a required quantity তাৰপিছত polling materialৰ বিষয়ে Annex 3 দিয়া আছে প্ৰিসাইডিং অফিচাৰ হেণ্ডবুকত সেইটো আপুনি ভালকৈ চাই ল'ব আৰু তাত থকা লিষ্টত মানে যিবোৰ লিষ্টত তাত তথ্য আছে সেই সকলো বস্তু যাতে আপুনি পাইছে সেইটো কিন্তু ভেৰিফাই কৰিব নম্বৰ H check the serial numbers of paper seal তাৰপিছত পেপাৰ seal আপুনি পাব গ্ৰীণ পেপাৰ seal যিটো পাব তাৰ চিৰিয়েল নাম্বাৰটো এবাৰ চেক কৰি ল'ব যাতে মিলিছে নে নাই নম্বৰ I check the electoral roll to ensure that তাৰপিছত আপুনি ইলেক্টৰেল ৰোলটো চাব লাগিব যাতে the copies of the integrated roll are given যাতে আপুনি integrated roll কপিটো পায় নম্বৰ 2 the part number of the roll is as per the polling station assigned to the presiding officer আৰু আপোনাৰ polling stationer বাবে যাতে সেই ৰোলটো হয় ইলেক্ট্ৰেল ৰোলটো হয় সেইটো আপুনি এনচিয়ৰ কৰিব নম্বৰ 3 পেজ নাম্বাৰছ ইন দ্য ৱৰ্কিং কপিজ অফ দ্য ৰোল আৰ গিভেন চিৰিয়েলি তাৰপিছত যিটো পেজ নাম্বাৰ দিয়া থাকিব ৱৰ্কিং কপি অফ দ্য ইলেক্ট্ৰেল ৰোল সেইটো যাতে মিলি থাকে সেইটো চোৱাৰো আপোনাৰে দায়িত্ব নম্বৰ 4 দ্য প্ৰিণ্টেড চিৰিয়েল নাম্বাৰছ অফ ভোটাৰ্ছ আৰ কাৰেক্টেড এণ্ড ন' নিউ নাম্বাৰছ আৰ ছাবষ্টিটিউটেড ফৰ দেম তাৰপিছত যাতে যিটো প্ৰিণ্টেড চিৰিয়েল নাম্বাৰ থাকিব সেইটো যাতে শুদ্ধ হয় সেইটো চাব নতুন নাম্বাৰ যাতে তাত মানে ভৰাই দিয়া নাযায় বা মানে ভুলকৈ নিলিখে সেইটো চোৱা আপোনাৰ দায়িত্ব যে চেক দ্য কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ গিভেন টু ইউ দ্য নেমছ ফটোজ এণ্ড চিম্বলছ অফ দ্য কেণ্ডিডেটছ গিভেন ইন দ্য লিষ্ট মাষ্ট টেলি এণ্ড শুড বি ইন দ্য ছেম চিৰিয়েল অৰ্ডাৰ ইন উইচ দে এপিয়াৰ ইন দ্য বেলট পেপাৰ অন দ্য বেলটিং ইউনিট অলছ' চেক ইফ ইউ হেভ ৰিচিভড দ্য ফলোয়িং লিষ্ট তাৰপিছত কৈছে কণ্টেষ্টিং কেণ্ডিডেট যিটো হ'ব সেই লিষ্টটো আপুনি চাব
তেওঁলোকৰ নেম নাম তেওঁলোকৰ ফটো তেওঁলোকৰ চিম্বলটো যাতে মিলিছে নে নাই চিৰিয়েল অৰ্ডাৰত আছে নে নাই বেলট পেপাৰ মতে মিলিছে নে নাই বেলটিং ইউনিটৰ মতে হৈছে নে নাই সকলো তথ্য আপুনি চাব যেনে নটিচ অন এৰিয়া ডেলিনেটিং পলিং ষ্টেচনৰ আণ্ডাৰত পলিং ষ্টেচনৰ নাম উল্লেখ কৰি তাত যাতে মানে কি নিয়ম নীতি থাকে ভোট কৰাৰ সেইবোৰ যাতে আপুনি এটা নটিচ পায় সেইটো চাব তাৰপিছত AIS আৰু CSV লিষ্ট যাতে মানে তাৰো সেই লিষ্টটো যাতে পায় আপুনি সেইটো ভেৰিফাই কৰি ল'ব check that the field of indelible ink supplied to you contains sufficient quantity of indelible ink and that its cap is perfectly sealed if not reseal the cap with candle as wax তাৰপিছত যিটো indelible ink পাব চিয়াহী পাব সেই চিয়াহীৰ যাতে মানে মুখনিটো সেইটো যাতে খুব টাইটকৈ চিলিং হৈ থাকে সেইটো চাব যদি চিল নাই হোৱা ভালকৈ চিল কৰি ল'ব L check the arrow cross mark rubber stamp and your brass seals ensure that the arrow cross mark rubber stamp has seals affixed on both the sides and that the stamp patch is not dry if your polling station is proposed to be located in a temporary structure obtain iron box of sufficient dimensions to store your election papers তাৰপিছত ইয়াত আৰু এটা কথা কৈছে সেয়া হৈছে arrow cross mark rubber stamp আপুনি পাব আৰু brass seal পাব ঠিক আছে হেতু ভালকে চেক কৰি ল'ব যাতে মানে ওয়াৰ্কিং কন্ডিশনত থাকে আৰু এৰো ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প হেতু যাতে বোথ সাইডে সিল থাকে হেতু চাব আৰু ষ্টেম্প প্যাড যেটো পাব হেয়া যাতে হুকাই নাথাকে হেতু চাব আৰু আপোনাৰ যদি পোলিং ষ্টেচনটো বলে টেম্পৰাৰী ষ্ট্ৰাকচাৰ হয় টেম্পৰাৰী জায়গাত হেতু মানে ৰখা হৈছে তেতিয়া হলে যাতে মানে সাফিসিয়েন্ট মানে আপুনি বক্স আইৰন বক্সটো ভৰাবলৈ যাতে সাফিসিয়েন্ট মানে পায় আৰু স্পেস হেতু আপুনি ঠিক কৰি ল'ব ঠিক আছে Number M, if you have any doubt about your movement program, route to be followed to reach the polling station, get them cleared and make sure of the time, the place of departure and mode of transport for reaching the polling station. তাৰপিছত কৈছে যদি আপোনাৰ কোনো ধৰণৰ শংকা থাকে ডাউট থাকে যে মানে আপোনাৰ পোলিং ষ্টেচনটো ক'ত আছে কেতিয়া যাব লাগে কেতিয়া গৈ পাব কেনেকৈ যাব এই সকলো তথ্য কিন্তু আপুনি যোৱাৰ আগত ক্লিয়াৰ কৰি ল'ব সময়মতে যাতে আপুনি গৈ পায় তো নিয়মমতেতো 4টা বজাৰ মানে লগে লগে গৈ পাবগে লাগে কিন্তু যদি বলে 2 ঘন্টা লাগে তেতিয়াতো উপায় নাই আৰু কেনেকৈ যাব লাগে কি কথা হে আপোনাক সেক্টৰে কৈ দিয়ে তথাপিও এটো আপুনি শেয়াৰ মানে এবাৰ যাতে ক্লিয়াৰ কৰি লয় 2.2a use the dedicated vehicle provided to you and your team for reaching the polling station তাৰপিছত কৈছে আপোনাক যিটো গাড়ী দিয়া হ'ব হেতু গাড়ীয়ে ব্যৱহাৰ কৰিব এনে নহয় যে আপোনাৰ প্ৰাইভেট গাড়ী আছে হেতুত গৈছে হেতু আপুনি নকৰিব be reach your polling station latest by 4 pm on the day previous to the day of poll and ensure that তাৰপিছত আপুনি জিতনাখন বস্তু পাতি ল'ব হেডনাখন বস্তুপাতি লৈ 4টা বজালৈকে গৈ পাই যাব লাগে বুলি ইয়াত কৈছে there is enough space for the voters to wait outside the polling station and for separate queues for male and female voters তাৰপিছত আপুনি তাত গৈ এটো মানে থিৰাং কৰিব যে পুৰুষ আৰু মহিলা ভোটাৰৰ লাইনৰ কাৰণে যাতে sufficient জায়গা আছে হেতু চাব there are separate passages for entry and exit of voters ভোটাৰে যাতে এন্ট্ৰি এটাত কৰে এক্সিট আনটোত কৰে হেতু যাতে জায়গা থাকে হেতু চাব 3 a notice showing the polling area and details about voters is prominently displayed তাৰপিছত polling এৰিয়াৰ বিষয়ে ভোটাৰছৰ বিষয়ে ইলেকশ্যনৰ অন্যান্য ৰেলেভেন্ট তথ্যৰ বিষয়ে যাতে আপুনি ডিসপ্লে কৰে হেতু মানে নোটিস যাতে বাহিৰত দি থয় সবে দেখাকে হেতু কৰিব the copy of the list of contesting candidate is prominently displayed তাৰ পিছত যি সকলে ইলেকশ্যন খেলিছে কন্টেস্টিং ক্যান্ডিডেট তেওঁলোকৰ লিষ্টটো যাতে মানে আপুনি বাহিৰত মানে ধুনীয়াকৈ মাৰি থয় ৰাইজৰ বাবে See appoint persons whom you will require to assist in identifying the voters including female assistant তো কেতিয়াবা এনেকুৱা হ'ব পাৰে যে ফিমেল ভোটাৰ বহুত বেছি তো তেনে ক্ষেত্ৰত প্ৰিসাইডিং অফিচাৰে মহিলা
এজন এছিষ্টেণ্ট তেওঁ মানে নিযুক্তি কৰিব পাৰে যাতে মানে সেই মানে লেডিজনীয়ে ফিমেল ভোটাৰক আইডেণ্টিফাই কৰিবলৈ সহায় কৰে সেইটো কৰিব যদি প্ৰয়োজন হয় ডিচাইড দ্য প্লেচ ৱেৰ your polling officers and polling agents of the candidates will sit and the control unit of the voting machine will be placed তাৰপিছত কোনটো জেগাত polling officer থাকিব polling agent থাকিব candidate তাৰপিছত CU বহাব ভোটিং মেচিন বহাব সেই সকলো বস্তু আপুনি ঠিক কৰি ল'ব remove any photograph of any leader belonging to any political party hung in the polling station or cover them fully আৰু কেনেবাকৈ যদি সেই ইলেকশ্যন খেলা কেণ্ডিডেটৰ বা পাৰ্টি চিম্বল বা তেওঁলোকৰ ফটো যদি আপোনাৰ ইলেকশ্যন মানে পুলিং ষ্টেচনৰ ভিতৰত থাকে তেতিয়াহ'লে সেইটো আপুনি উলিয়াই পেলাব লাগিব ফালি পেলাব লাগিব 2.3 দ্য ভোটিং মেচিন VVPAT and the polling materials entrusted to you should remain in your custody throughout আৰু কৈছে ভোটিং মেচিন VVPAT পুলিং মেটেৰিয়েল এই সকলো বস্তু আপোনাৰ দায়িত্বতে দিয়া হৈছে আৰু আপুনিয়ে ইয়াৰ কাষ্টাডিত থাকিব till the poll is completed যেতিয়ালৈকে মানে ইলেকশ্যন প্ৰচেছটো শেষ হৈ নাযায় and the voting machine VVPAT and the materials are handed over back by you আৰু আপোনাৰে এয়া দায়িত্ব হ'ব যে আপুনি কলমে এই বস্তুকেইটা আকৌ ঘূৰাই দিয়ে জমা কৰে either you or one of the polling officers selected by you should remain in the polling station in charge of the voting machine হয়তো আপুনি নহ'লে কোনো এজন polling officer এয়া দায়িত্ব হ'ব তেওঁ যাতে polling stationৰ ভোটিং মেচিনৰ তেওঁ যাতে ইনচাৰ্জ হৈ থাকে তেওঁ যাতে তাক চাই থাকে VVPAT and polling materials from the moment you arrive there যেতিয়াই মানে আপুনি গৈ পায় তেতিয়া মানে আপুনি নিয়াৰ পৰা খুব সাৱধানে নিব বুকুত সাৱটি নিব VVPAT নহ'লে মানে বেয়া হৈ যোৱাৰ চান্স বহুত বেছি খাল বাম তাৰমানে এনেকৈ ৰাস্তা বেয়া ঠাক ঠুক হৈ মানে বৰ দিগদাৰ হৈ যায় The voting machine VVPAT and polling materials should not be left in the custody of the police guard on duty at the polling station or any person other than yourself or a polling officer selected by you আৰু কোনো কাৰণতেই VVPAT হওক polling material হওক ভোটিং মেচিন হওক এইবোৰ যিবোৰ বস্তু আছে এইবোৰ যাতে আপুনি আপোনাৰ লগত পুলিচো দিয়ে মেল ফিমেল দিয়ে প্ৰায় আৰু CRPFও দিয়ে গতিকে তেওঁলোকক যাতে আপুনি দায়িত্বটো দি নিদিয়ে যে এইটো চাব দেই বুলি সেইটো একদম নকৰিব এইটো আপোনাৰে হয় আৰু সেইবাবে আপুনি এইটো কৰিব আৰু অন্যান্য ব্যক্তিকো নিদিব বোলে মোৰ চিনাকি BLক দি দিওঁ গাঁওবুঢ়াক দি দিওঁ অন্যান্য ব্যক্তিক দি দিওঁ পুলিং এজেণ্টক দি দিওঁ সেইটো একদম নকৰিব সেইটো আপোনাক দিছে আপুনি নহ'লে আপোনাৰ পুলিং অফিচাৰসকল সিমানে কথা তাৰপিছত 3 নম্বৰ আহিল অন এৰাইভেল এট দ্য পলিং ষ্টেচন অন দ্য ডে অফ পোল এতিয়া পুলিং ষ্টেচনত আহি পোৱা পিছত আপুনি মানে যিদিনাখন ভোটিং হ'ব তেতিয়া কি কৰিব এনচিয়ৰ ডেট ইউ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইয়ৰ পলিং পাৰ্টি ৰিচ দ্য পলিং ষ্টেচন অন দ্য ডে প্ৰিভিয়াছ টু দ্য ডেট অফ পোল অন ৰিচিট চেক দ্য ভোটিং মেচিন এণ্ড দ্য পলিং মেটেৰিয়েল তো আপুনি তাত গৈ পায় যিদিনাখন মানে গৈ পাব আগদিনাখন আৰু একচুৱেল ভোট হোৱাৰ আগদিনাখন সকলো বস্তু পুনৰ এবাৰ চেক কৰি ল'ব আৰু যাতে আপোনাৰ পুলিং মেটেৰিয়েলসমূহ যাতে মানে মিচিং হৈ নাথাকে সেয়া চাব তাৰ বাহিৰে নেক্সট আপোনাৰ কাম হ'ব যে আপুনি কোনো কাৰণতেই কোনো পুলিং অফিচাৰক বিনা কাৰণত অলে তলে যাবলৈ নক'ব নহ'লে হয়তো দিগদাৰ হ'ব পাৰে চেক আপ দ্য এপইণ্টমেণ্ট লেটাৰ্ছ অফ পলিং এজেণ্টছ এণ্ড এক্সপ্লেইন টু দেম প্ৰভিজনছ অফ ছেকশ্যন 128 অফ দ্য RP Act 1951 assign them seats and issue them entry passes for their movements read out the declaration as referred to in chapter 4 তাৰপিছত কৈছে পলিং এজেণ্ট সকলৰ এপইণ্টমেণ্ট লেটাৰটো আপুনি চেক কৰিব আৰু তেওঁলোকক এয়াও মানে ব্যাখ্যা কৰি দিব যে কি কাৰণত তেওঁলোক পলিং এজেণ্ট হৈছে তেওঁলোকৰ কি দায়িত্ব থাকিব কি নিয়ম থাকিব আৰু আপুনি তেওঁলোকক এন্ট্ৰি পাছো ইস্যু কৰিব লাগিব তেওঁলোকৰ বাবে নিজা যিটো চিট থাকিব সেয়া তেওঁলোকক দেখাই দিব
আৰু তেওঁলোকৰ বাবে ডিক্লেৰেশ্যন যিটো চেপ্টাৰ 4 আছে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 সেইটো পঢ়ি শুনাই দিব মেক এৰেঞ্জমেণ্টছ টু এপইণ্ট এ পলিং অফিচাৰ ইফ এনি ওৱান ফ্ৰম ইয়ৰ পাৰ্টি হেজ নট টাৰ্ণ আপ আৰু কৈছে যে পুলিং অফিচাৰৰ এইটো দায়িত্ব হ'ব যে কোনো কাৰণত বোলে পুলিং পাৰ্টি মেক এৰেঞ্জমেণ্ট টু এপইণ্ট মানে পুলিং অফিচাৰ আপোনাৰ জেতাই নিদিয়ক একৰ্ডিং টু ECI গাইডলাইন সেই গাইডলাইন মানে যিটো দিয়া হৈছে তাৰে ভিতৰত বোলে এজন নাহিল বা দুজন নাহিল তেতিয়া এইটো আপোনাৰ দায়িত্ব হ'ব যে মানে নতুন পুলিং অফিচাৰক নিযুক্তি দিয়া বা আপুনি সেইটো কণ্টেক্ট কৰা যে কাক দিব কি কথা সেইটো আৰু জনোৱা Start setting up the voting machine and VVPAT for conduct of mock poll 90 minutes before the time fixed for commencement of poll. Actual মানে voting হোৱা আগৰ 90 মিনিটৰ আগত mock poll to কৰিব লাগে তাৰ কাৰণে আপোনালোকে setting কৰিব after the mock poll clear the data of mock poll in the control unit and remove paper slips from VVPAT drop box before sealing the control unit and VVPAT. Prepare the mock poll certificate after taking signature of the polling agents present at the polling station. Also report the absence of all polling agents or presence of only one polling agent during mock poll to the RO. আৰু mock pollৰ পিছত আপুনি মেচিনৰ পৰা যিবোৰ তথ্য আছে সেইবোৰ উৰাব লাগিব CRCT কৰি তাৰপিছত আপুনি সেয়া আৰক জনাব লাগিব যে এইটো হৈ গ'ল বুলি সিগনেচাৰ ল'ব পুলিং এজেণ্টসকলৰ তাৰপিছত সিলিং কৰিব মক পল চাৰ্টিফিকেট প্ৰস্তুত কৰিব সেয়া আপোনাৰ কাম ফিক্স দ্য গ্ৰীণ পেপাৰ সিল এণ্ড ক্লোজ এণ্ড সিল দ্য ৰিজাল্ট ছেকশ্যন অফ দ্য কণ্ট্ৰল ইউনিট সিল VVPAT ড্ৰপ বক্স তাৰপিছত গ্ৰীণ পেপাৰ সিল লগাব তাৰপিছত সিলিং কৰিব ক্লোজ কৰিব কণ্ট্ৰল ইউনিটটোক আৰু VVPATৰ ড্ৰপ বক্সটো সিল কৰিব Place the field of indelible ink in such a way that the ink does not spill out. তাৰপিছত যাতে কোনো কাৰণতে indelible ইংকৰ পৰা যাতে চিয়াহী লিক নহয় সেইটো চোৱা আপোনাৰে দায়িত্ব During the hours of poll তাৰপিছত লাষ্ট আহিল আমাৰ during the hours of poll মানে যেতিয়া বোলে ইলেকশ্যন চলি আছে ভোটিং চলি আছে 4.1 Ensure that the polling starts sharp at the appointed time তাৰপিছত আপোনাৰ হেডনাখনৰ প্ৰথম কামটোৱে হ'ব যাতে যেটা বজাত ইলেকশ্যন ষ্টাৰ্ট কৰিবলৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া গাইডলাইন দিছে সেইটো আপুনি ফ'ল' কৰা 7টাত ক'লে 7টাত 6টা ক'লে 6টাত 8টাত ক'লে 8টাত sharp even if all formalities have not been completed admit some voters in the polling station at the appointed time বোলে কিবা কাৰণত আপোনাৰ মানে কামটো আৰম্ভ হোৱা নাই মানে কামটো কমপ্লিট হোৱা নাই তথাপিও মানে ফৰ্মেলিটিজৰ বাবে দুজনমান তিনজনমান ভোটাৰক ভিতৰত ভৰাই দিব যাতে মানুহে এটা গম পায় যে কামটো চলি আছে বা কামটো হ'ব আৰু এতিয়া সেইটো কৰিবই লাগিব লাগিলে আপোনাৰ কাম বোলে 2টামান বাছি আছে বা সিলিংটো কৰি হোৱা নাই তেতিয়া 4.2 While poll is in progress, unusual complex cases likely to crop up. Deal with them yourself, leaving the polling officers to carry on their normal duties. Such cases will be. আৰু এটা কথা যেতিয়া বোলে পুলিং চলি আছে মানে ভোটিং চলি আছে তেতিয়া বিভিন্ন ধৰণৰ মানে জটিল সমস্যা দেখা দিব পাৰে সেয়া তেনেধৰণৰ সমস্যা ঠিক কৰা দায়িত্ব আপোনাৰে আৰু যাতে আপুনি সেইটো সময়ত অন্যান্য পলিং অফিচাৰবোৰক তেওঁলোকৰ যিবোৰ দায়িত্ব থাকে সেইবোৰ যাতে তেওঁলোকে কৰি থাকে সেইটো আপুনি চাব আৰু মানে সেইটো এৰি দিব তেওঁলোকক আৰু বাকি কামটো কৰা আপোনাৰ দায়িত্ব হ'ব যেনে চ্যালেঞ্জ টু এ ভোটাৰ চেপ্টাৰ 4 মতে Voting by minor chapter 4 voting by blind or informed voter chapter 5 voters deciding not to vote chapter 5 tendered votes chapter 5 breach of secrecy of voting chapter 5 disorderly conduct at the booth and removal of disorderly person chapter 4 adjournment of poll because of riot or any other cause chapter 6 complain about particulars printed on VVPAT paper slip chapter 4 গতিকে এনেকুৱা যদি কিবা বিপৰীত পৰিস্থিতি যদি সৃষ্টি হয় সেই পৰিস্থিতিক মানে মোকাবিলা কৰা দায়িত্বটো প্ৰিসাইডিং অফিচাৰ হয় কাৰণ আনফালে বাকি যিসকল পলিং অফিচাৰ থাকিব তেওঁলোকে তেওঁলোকৰ কাম কৰি থাকিব লাগিব
ঠিক আছে এইটো আপুনি কৰিব লাগিব 4.3 collects statistical information for compilation of item 19 of your diary regarding polling every 2 hours also collect information about the electors who have voted you using braille ballot তাৰপিছত item 19 টো যিটো আছে প্ৰিসাইডিং অফিচাৰ ডায়েৰী তাত মানে প্ৰতি 2 ঘণ্টাৰ মূৰে মূৰে আপুনি বিভিন্ন ধৰণৰ ভোটিং পাৰ্চেণ্টেজবোৰ দিব লাগে হেতু যাতে আপুনি দি থাকে আৰু কোনোবাই যদি ব্ৰেলি বেলট দি ভোট দিছে তাৰ বিষয়ে আপুনি তাত ভৰাব লাগিব ক্লোজ দ্য পোল এট দ্য এপইণ্টেড আৱাৰ ইভেন ইফ ইট হেজ ষ্টাৰ্টেড লেট আৰু যদিও বোলে ভোটটো আৰম্ভ হোৱাত দেৰি হৈ গ'ল 7টাত আৰম্ভ হ'ব লাগে মেচিন বেয়া হৈ গ'ল 9টাত হৈছে তথাপিও 4টাত যদি বোলে ভোটটো বন্ধ কৰিব দিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই তেতিয়া আপুনি বন্ধ কৰিবই লাগিব বেলেগ ৰাস্তা নাই আপুনি বোলে হেতু সময়ৰ লৈকে বোলে ইমানজন মানুহ আছে ৰৈ আছে তেওঁলোকক ভোটাৰ স্লিপ বিলাই আপুনি বাৰু তেওঁলোকক সেপাৰেট কৰি দিব পাৰে কিন্তু নতুন মানুহ আপুনি ল'ব নোৱাৰে আৰু give slips with your signature to those persons who are in the queue at this hour ensure that no additional নতুন মানুহ যাতে নাহে person joins the queue after the appointed hour হেতু আপুনি মনত ৰাখিব নম্বৰ 5 হৈছে after the completion of poll যেতিয়া বোলে ইলেকশ্যন বা ভোটিং শেষ হৈ গ'ল তাৰ পিছত কি কৰিব 5.1 close and seal the voting machine and the VVPAT ইলেকশ্যন মানে ভোটিং প্ৰচেছটো শেষ হোৱাৰ লগে লগে আৰম্ভণিৰ কামটো হ'ব আপুনি ক্লোজ কৰি লগে লগে তাক সিলিং কৰা মানে মেচিনবোৰক as per instruction given in chapter 7 or মতে ascertain the number of female voters who have voted along with persons who have voted without epic and with alternate document and who have voted with braille and electors who have turned up to vote from SD list তাৰ পিছত মহিলা কিমান ভোটাৰ আহিল হেতু আপুনি তাৰ মানে বিৱৰণ আপুনি থব লাগিব কিমানজন ভোটাৰে এপিকৰ অবিহনে ভোট দিছিল আৰু অন্যান্য অল্টাৰনেট ডকুমেণ্ট সহায় লৈছিল ব্ৰেইলি কিমানে ব্যৱহাৰ কৰিছিল কিমানজন ভোটাৰ এছডি লিষ্টৰ পৰা আহিছিল সেই সকলো তথ্য কিন্তু আপুনি থব লাগিব 5.3 complete form 17C account of votes recorded and paper seal account furnished to every polling agent present at the poll at the close of the poll and attested true copy of form 17C after obtaining from him a receipt for it on the declaration from referred to in the chapter 7 then complete the declaration in other respect তাৰপিছত form 17C যাক account of votes recorded and paper seal account বুলি কোৱা হয় হেতু আপুনি প্ৰত্যেক পাৰ্টিৰ পোলিং এজেন্টক দিব লাগিব হেতু আপোনাৰ দায়িত্ব আপুনি হেতু দিব তাৰ পিছত কৈছে তেওঁলোকৰ পৰা ৰিসিট ল'ব আৰু ডিক্লেৰেশ্যন ফৰ্ম যদি কিবা আছে হেতু ল'ব আৰু বাকি আপুনি কামটো নিজৰ কৰিব 5.4 complete your presiding officer diary presiding officer diary বহুত ডাঙৰ দীঘল তাত মানে বাৰে বাৰে ডিটেইলছ ভৰাই থাকিব লাগে হেতু আপুনি কমপ্লিট কৰিব seal all election papers as per instruction in chapter 7 election paper যিবোৰ থাকে মানে হেবোৰ সব seal কৰিব chapter 7 ৰ মতে follow the program of return journey to the collection center for depositing the sealed voting machine VVPAT and seal packet of election papers it is your personal responsibility to deliver the voting machine VVPAT and other packets at the collection center intact and obtain a receipt তাৰ পিছত আপোনাৰ একেবাৰে লাষ্টৰ দায়িত্ব হ'ব বলে সব ওকে হৈ গ'ল এতিয়া বস্তু পাতি বান্ধি ডাইৰেক্ট জমা দিবলৈ যোৱা আপোনাৰ কাম শেষ হৈ গ'ল জমা দিবলৈ যোৱা ডিপোজিট কাউণ্টাৰলৈ যোৱা আৰু হেতু সময়ত আপোনাৰ মানে ব্যক্তিগত এটা দায়িত্ব হ'ব যাতে আপুনি সকলো বস্তু কলমে তাত জমা দিয়ে আৰু তাৰ পৰা এটা ৰিসিট লাভ কৰে এই কামকেইটা কিন্তু আপুনি কৰিবই লাগিব বেলেগ ৰাস্তা নাই গতিকে এপইন্টমেন্ট পোৱাৰ পৰা মানে আপোনাৰ এপইন্টমেন্ট শেষ হোৱালৈকে আৰু সম্পূৰ্ণ কথা মই এই ভিডিঅ'টিৰ দ্বাৰা ক'বলৈ চেষ্টা কৰিলোঁ যদি ক'ৰবাত কিবা ভুলকে ক'লো হয়তো স্লিপ অফ দ্য টাং ভুল হৈ যাব পাৰে মোৰ অজ্ঞানতাৰ বাবেও কিছু কথা ভুলকে ক'ব পাৰোঁ মানুহ মাত্ৰে ভুল গতিকে হেবোৰ আপুনি হেকানে মানে ভেৰিফাই কৰি ল'ব মই কোৱাটোকে শুদ্ধ বুলি নাভাবিব আৰু সদায় ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে চলিব ধন্যবাদ